আপুনিও সুযোগ লব পাৰে আমাৰ 21টা অনলাইন গীৰ্জাৰ। চাওক, এইটো ভাৰতৰ কেইবাটাও ভাষাত উপলব্ধ আছে। উড়িয়া, তামিল, তেলেগু, গুজৰাটী, কানাড়া, তুলু, ইংলিছ, হিন্দী, অসমীয়া, মাৰাঠী, পঞ্জাৱী, নেপালী, কংকনী, মালায়ালম, হিন্দী, ভোজপুৰী, বেংগলী আৰু মালৱানীত। তাৰোপৰি তিনিটা বিশেষ টিনেজাৰসকলৰ কাৰণে চাৰ্চ আছে। চিলড্ৰেন চাৰ্চ, কলা আৰু বুবাসকলৰ চাৰ্চো আছে। থেংক ইউ, গড ব্লেছ ইউ। প্ৰেইজ দ্য লৰ্ড। আজি খ্ৰাইষ্ট এম্বেচি চাৰ্চৰ পৰা আপোনালোকলৈ সকলোলৈ মই আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। আজি মই গুৰুত্বপূৰ্ণ বিষয়টো লৈছোঁ, প্ৰাৰ্থনা। প্ৰাৰ্থনা কৰিবলৈ যোৱাৰ আগতে মই শাস্ত্ৰ পদ কেইটামান চাবলৈ বিচাৰিছোঁ। প্ৰথম টিমঠি দুই অধ্যায় এক পদৰ পৰা চাৰি পদ চাইছোঁ। মই প্ৰথমতে এই আদেশ দিছোঁ যে সকলো মানুহবিলাকৰ কাৰণে, বিশেষকৈ আমি যেন সকলো ভক্তি আৰু ধীৰতাত নিবিঘ্ন আৰু শান্তৰ জীৱন যাপন কৰিম। তাৰ কাৰণে ৰজাসকলৰ আৰু ওখ পদ পোৱাসকলৰ অৰ্থে নিবেদন, প্ৰাৰ্থনা, অনুৰোধ আৰু ধন্যবাদ কৰা হওক। এয়ে আমাৰ ত্ৰাণকৰ্তা ঈশ্বৰৰ সাক্ষাতে উত্তম আৰু গ্ৰহণীয়। তেওঁ ইচ্ছা এই যে সকলো মানুহে যেন পৰিত্ৰাণ পায়
আৰু সত্য জ্ঞান পায়। প্ৰেইজ দ্য লৰ্ড, প্ৰেইজ দ্য লৰ্ড, প্ৰেইজ দ্য লৰ্ড। প্ৰভু আমি তোমাক ধন্যবাদ দিছোঁ তোমাৰ মহান দয়া আৰু অনুগ্ৰহৰ কাৰণে, তোমাৰ প্ৰভু আশীৰ্বাদৰ কাৰণে তোমাক ধন্যবাদ দিছোঁ। হালেলুয়া। সন্ন কবরে সি কবরে সেন্দি বারি, সন্ন কবরে সি কবরে খালব, সন্ন কবরে সি কবরে সেন্দি বারি, সন্ন কবরে সি কবরে। হালেলুয়া। ও জিহুয়া জয়রা, জিহুয়া নিশি, জিহুয়া সালোম, জিহুয়া তিষ্টিগিনি। হালেলুয়া। ও প্রার্থনা করছো এই সময়ত গোটেই ভারতবর্ষর লগতে গোটেই বিশ্বখন আমি তোমার হাতত সমর্পণ করছো। গোটেই বিশ্বখনতে প্রভু আজি লোকবিলাকর জীবনলৈ তুমি দয়া করা, অনুগ্রহ করা। আজি তোমার বাক্যত কৈছে সকলো মানুহবিলাকে যে সত্য জ্ঞান পায়, সত্য তত্ত্বক জানে আৰু তেওঁলোকৰ জীৱনলৈ অনুগ্ৰহপ্ৰাপ্ত হৈ যায়, তেওঁলোকৰ জীৱনলৈ দয়া আৰু অনুগ্ৰহ আশীৰ্বাদে ভৰপূৰ হৈ যায়। আজি আমি নিবেদন কৰিছোঁ ভাৰতবৰ্ষ যিমানবিলাক নেতা আছে, ভাৰতৰ প্ৰধানমন্ত্ৰী, ৰাষ্ট্ৰপতি, উপৰাষ্ট্ৰপতি আৰু প্ৰতিখন ৰাজ্যৰ মুখ্যমন্ত্ৰীবিলাক আৰু ৰাজ্যপালবিলাক, MLA মিনিষ্টাৰবিলাক আৰু কেবিনেট মিনিষ্টাৰবিলাক, ও সকলোবিলাকক আমি তোমার হাতত অঙ্কন করছো। হালেলুয়া। সন্ন কবরে সি কবরে সেন্দি বারি, সন্ন কবরে সি কবরে খালব, সন্ন কবরে সি কবরে সেন্দি বারি, সন্ন কবরে সি কবরে। হালেলুয়া। প্রেইজ দ্য লর্ড, প্রেইজ দ্য লর্ড, প্রেইজ দ্য লর্ড। আজি মানুহবিলাকৰ জীৱনত তুমি অনুগ্ৰহ দিয়া, মানুহবিলাকৰ জীৱনলৈ যাতে জীৱন পায়, পৰিত্ৰাণ পায়, উদ্ধাৰ পায়, সত্যতা পায়, ঐশ্বৰিক জ্ঞান বুদ্ধিৰে ভৰপূৰ হৈ যায়, এনেধৰণে তেওঁলোকৰ জীৱনলৈ তুমি অনুগ্ৰহ দয়া আশীৰ্বাদ দিয়া প্ৰভু। নিবেদন কৰিছোঁ ভাৰতৰ প্ৰভু প্ৰতিটো বিভাগৰ নেতাবিলাক, লিডাৰশ্বিপবিলাক, আৰু প্ৰভু আজি ডক্টৰ, নাৰ্ছ আৰু প্ৰভু যিমানবিলাক প্ৰভু আজি সেই শিক্ষা বিভাগ, এডুকেশ্যন বিভাগ আমি তোমাৰ হাতত অৰ্পণ কৰিছোঁ। এডুকেশ্যন ডিপাৰ্টমেণ্টৰ সকলো যিবিলাক প্ৰভু নেতৃত্ব দিওঁতা লোক আছে, ডাইৰেক্টৰবিলাক আৰু উচ্চ পদস্থ বিষয়াবিলাক আছে, তেওঁলোকৰ জীৱনত তুমি অনুগ্ৰহ কৰা প্ৰভু। যি সামৰিক বাহিনী আছে, অ প্ৰভু পুলিচ বিষয়াবিলাক আছে, তেওঁলোকৰ জীৱনত তুমি অনুগ্ৰহ কৰা, কাৰ্য কৰোৱা প্ৰভু। হালেলুয়া। ধন্যবাদ, গৌৰৱ, মহিমাৰ কাৰণে তোমাৰ হাতত সমৰ্পণ কৰিছোঁ। তুমি আজি লোকবিলাকৰ জীৱনলৈ তুমি সলনি কৰি দিয়া, পৰিৱৰ্তন কৰি দিয়া, অনুগ্ৰহপ্ৰাপ্ত কৰি দিয়া, দয়া আৰু অনুগ্ৰহ আশীৰ্বাদে ভৰপূৰ কৰি দিয়া প্ৰভু। হালেলুয়া। প্ৰেইজ দ্য লৰ্ড, প্ৰেইজ দ্য লৰ্ড, প্ৰেইজ দ্য লৰ্ড। সন্ন কবরে সি কবরে সেন্দি বারি, সন্ন কবরে সি কবরে। হালেলুয়া। প্ৰেইজ দ্য লৰ্ড। আজি আমাৰ দেশৰ প্ৰতিটো বিভাগত তুমি অনুগ্ৰহ কৰা, প্ৰতিটো বিভাগলৈ তুমি দয়া আৰু অনুগ্ৰহ দিয়া। যিমানবিলাক আজি লোকবিলাকে প্ৰভু নেতৃত্ব দি আছে, যিমানবিলাক প্ৰভু বিষয়াবিলাক আছে, যিবিলাকে আজি দেশৰ সকলো বিভাগৰ নেতৃত্ব দিছে, শান্তিপূৰ্ণ হিচাপত নেতৃত্ব দিবৰ কাৰণে প্ৰতিখন ৰাজ্যত, ভাৰতৰ প্ৰতিখন ৰাজ্যত তুমি অনুগ্ৰহ কৰা, ভাৰতবৰ্ষত তুমি শান্তি সমৃদ্ধি আগবাঢ়ি যাবৰ কাৰণে তুমি সহায় কৰা। তোমাৰ অনুগ্ৰহ দয়া সত্যতা কামনা কৰি প্ৰভু যীশু নামত কৰিছোঁ, ধন্যবাদ, আমেন। দ্বিতীয়তে মই পাঠ কৰিব পাইছোঁ ইফিচিয়া 3:14-19। হালেলুয়া। এইকাৰণে স্বৰ্গ আৰু পৃথিৱীত থকা প্ৰত্যেক বংশই যি পিতৃৰ পৰা নাম পাইছে, সেই পিতৃৰ আগত মই আঁঠুলৈ এই প্ৰাৰ্থনা কৰোঁ, তেওঁ নিজ প্ৰতাপৰূপ ধনৰ দৰে নিজ আত্মাৰ দ্বাৰাই আত্মিক পুৰুষৰ সম্বন্ধে তোমালোকক শক্তিৰে শক্তিমন্ত হ'বলৈ দিয়ক, আৰু বিশ্বাসৰ দ্বাৰাই তোমালোকৰ হৃদয়ত খ্ৰীষ্টত বাস কৰিবলৈ দিয়ক, আৰু ঈশ্বৰৰ সকলো পৰিপূৰ্ণতালৈকে তোমালোক পৰিপূৰ্ণ হ'বলৈ সকলো পবিত্ৰ লোকৰ সৈতে যেন বহল, দীঘল, ওখ দৰ অনুভৱ পোৱা, আৰু জ্ঞানৰ অগম্য খ্ৰীষ্টৰ প্ৰেমত তাক যেন জানিবলৈ পোৱা, এইকাৰণে তোমালোকক প্ৰেমত শিপা ধৰাই আৰু মূল পতা বলবন্ত শিকবাৰে চেন্দি বাৰি, চন্দ কবাৰে শিকবাৰে। হালেলুয়া। প্ৰেইজ দ্য লৰ্ড। আজি প্ৰভু খ্ৰীষ্টৰ বিশ্বাসী ভাই ভনীবিলাকক আমি তোমাৰ হাতত অৰ্পণ কৰিছোঁ, সকলো ধৰ্মাৱলম্বী লোকবিলাকক আমি তোমাৰ হাতত অৰ্পণ কৰিছোঁ, প্ৰত্যেকৰ জীৱনলৈ প্ৰভু প্ৰেমেৰে আজি দেশত প্ৰত্যেকে পৰস্পৰৰ মাজত বুজাবুজি ঐক্যতাৰ যোগেদি তেওঁলোকে জীৱন যাপন কৰিব পাৰে। ভাৰতৰ প্ৰভু প্ৰতিটো ধৰ্মাৱলম্বী লোকবিলাকে হিংসাক এৰি তেওঁলোকে প্ৰেম মৰম চেনেহৰ মাজত তেওঁলোকৰ জীৱন নিৰ্বাহ কৰে, আৰু বুজাবুজিৰে তেওঁলোকে প্ৰভু ভাৰতবৰ্ষত তেওঁলোকে প্ৰভু
জীবন নির্বাহ করার যোগেদি দেশের উন্নতি হকে তেওঁলোকৰ চিন্তা করে এনে তুমি অনুগ্রহ করা প্রভু। ভাই ভনীবিলাকৰ মাজত তুমি ঐক্যতা প্রেম দিয়া, ও হিংসা হিংসি পরিহার করে ও ঈশ্বরের প্রেমের যোগেদি তেওঁলোকে জয়যুক্ত করিব পাৰে প্রভু, এনে তুমি অনুগ্রহ করা। হালেলুয়া, সন্ন কবরে সি কবরে সেন্দিবরে সন্ন কবরে সি কবরে হালেলুয়া। আজি প্রভুর যীশুর দর অনুভব করিব পাৰে, ঈশ্বরের প্রেমের অভিজ্ঞতা তেওঁলোকে লাভ করিব পাৰে, আর প্রভু যীশুক ও যি মরম প্রভুর যীশুয়ে আমার জীবনের কারণে যি ক্রুশবিদ্ধ করিলে তাক মরম স্বরূপ চিন স্বরূপ আজি গোটেই ভারতবর্ষ গোটেই পৃথিবীর লোকবিলাকে বুঝি পায় আর তেওঁলোকৰ জীবন উদ্ধার পায়, পরিত্রাণ প্রাপ্ত হয়ে যায়, এনে পরিত্রাণ প্রাপ্ত করে দিয়া প্রভু। হালেলুয়া, সকল ধন্যবাদ গৌরব মহিমা একমাত্র নাচতীয় যীশু নামত। দ্বিতীয়তে মই প্রথম তিমুথি দুই অধ্যায় চারি পদটো পাঠ করছো, তাত এনেধরনের লিখা আছে, তেওঁ ইচ্ছা এই যে সকলো মানুহে যেন পরিত্রাণ আর সত্য জ্ঞান পায়। হাল প্রভু, হালেলুয়া, সন্ন কবরে সি কবরে সেন্দিবরে সন্ন কবরে সি কবরে খালব সন্ন কবরে সি কবরে সেন্দিবরে সন্ন কবরে হালেলুয়া। আমার পরিয়ালবিলাক তোমার হাতত সমর্পণ করছো, আমার প্রত্যেক প্রভু খ্রিস্টর বিশ্বাসী পরিয়ালবিলাক, আমার নিজের পরিয়ালবিলাক আর উচর সুবুরিয়াবিলাক আর গাঁওর লোকবিলাক আর প্রভু দেশের সকল লোকবিলাক প্রতিখন জিলার লোকবিলাক আমি প্রভু নিবেদন করেছো, তেওঁলোকৰ জীবনলৈ তুমি উদ্ধার দিয়া, পরিত্রাণ প্রাপ্ত করা প্রভু যীশুক তেওঁলোকে ব্যক্তিগত হিসাবত জানে, স্বীকার করে, গ্রহণ করে, এনে প্রভু স্বীকার করিবৰ কাৰণে গ্রহণ করিবৰ কাৰণে তুমি অনুগ্রহ করা। হালেলুয়া, সন্ন কবরে সি কবরে সেন্দিবরে সন্ন কবরে সি কবরে খাল সন্ন কবরে সি কবরে এন্দিবরে সন্ন কবরে সি কবরে হালেলুয়া। প্রেজ দ্য লর্ড, প্রেজ দ্য লর্ড, প্রেজ দ্য লর্ড, প্রেজ দ্য লর্ড। তোমার মহান দয়া আর অনুগ্রহের কারণে তোমাক ধন্যবাদ দিছো, তোমার সত্যতার কারণে তোমাক ধন্যবাদ দিছো। আজি সকল পরিয়ালবিলাক উদ্ধার পাবর কারণে মই খুঁজিছো, প্রত্যেকের জীবন তুমি উদ্ধার প্রাপ্ত করে দিয়া, প্রত্যেকের জীবনলৈ তুমি পরিবর্তন লৈ আহা প্রভু। দেশের ও নগর ও সকল শহরবিলাকত তেওঁলোকে প্রভু যিবিলাকে আজি হেরাই আছে, যীশুক জনা নাই, ব্যক্তিগত ত্রাণকর্তা হিসাবত জনা নাই, তেওঁলোকে যাতে জানিবলৈ পায়, অনুগ্রহ পায়, সত্যতাক পায় আর তেওঁলোকে পোহরক দেখা পায়, আর এই প্রভু যীশুর পোহরের যোগেদি তেওঁলোকে প্রকাশ প্রভু পাই যায়, তেওঁলোকে পোহরত চলিব পারে, ঐশ্বরিক জ্ঞান বুদ্ধিরে ভরপুর হয়ে যায়, ও তেওঁলোকৰ আত্মাবিলাক পরিত্রাণ প্রাপ্ত হয়, উদ্ধার পায়, এনে প্রভু উদ্ধার প্রাপ্ত করে দিয়া প্রভু। হালেলুয়া, সন্ন কবরে সি কবরে সেন্দিবরে সন্ন কবরে সি কবরে খালব সন্ন কবরে সি কবরে এন্দিবরে সন্ন কবরে সি কবরে হালেলুয়া। প্রেজ দ্য লর্ড, প্রেজ দ্য লর্ড, প্রেজ দ্য লর্ড। হিন্দু, মুসলিম, খ্রিস্টান, বুদ্ধ, জৈন সকল ধর্মাবলম্বীবিলাকৰ জীবনলৈ পরিত্রাণ প্রাপ্ত করে দিয়া, তেওঁলোকৰ জীবনত তুমি অনুগ্রহ। যিবিলাক আর্মি লোকবিলাক আছে, সৈন্যবাহিনী লোকবিলাক আছে, তেওঁলোকৰ নিজের জীবনটো দেশের কারণে সমর্পণ করে আছে, তেওঁলোকৰ জীবন যাতে উদ্ধার পায়, যীশুর যোগেদি তেওঁলোকে পরিত্রাণ পায়, সম্পূর্ণ উদ্ধার পায়, তেওঁলোকৰ জীবন সত্যতাত চলিব পাৰে, এনে তুমি অনুগ্রহ করা প্রভু। হালেলুয়া, ও মহারাষ্ট্র, মুম্বাই, আমি তোমার হাতত সমর্পণ করেছো প্রভু, আর যি খ্রাইস্ট এম্বেসি চার্চর সকল কর্মকর্তাবিলাক আছে, বিশ্বাসীবিলাক আছে, লিডারবিলাক আছে, সকলবিলাকক তুমি অনুগ্রহ করা প্রভু। খ্রাইস্ট এম্বেসি চার্চর যি পাস্টর আইজাক আগ্রেওয়াল, ও পাস্টর ক্রিস, তেওঁলোকৰ জীবনলৈ তুমি অনুগ্রহ করা, যিবিলাকে নেতৃত্ব দি আছে, মিশনের সকল লোকবিলাকৰ জীবন মই তোমার হাতত সমর্পণ করেছো, প্রত্যেকৰ জীবন তোমার অনুগ্রহ দয়ার যোগেদি পরিচালনা করা প্রভু। এই মই প্রভু মই সকল বিষয়বিলাক তোমার হাতত সমর্পণ করেছো, তুমি অনুগ্রহ করা, তোমার দয়া আর অনুগ্রহ আশীর্বাদে ভরপুর করে দিয়া প্রভু। এই মই সকল প্রার্থনা, ধন্যবাদ, গৌরব, মহিমা মই একমাত্র প্রভু যীশুর নামত খুঁজেছো। हालेलुया, ये मेरे हाथ तेरी महिमा में उठे केवल तेरी महिमा करने के लिए, क्योंकि तू इसके योग्य है। ये मेरे हाथ तेरी महिमा में उठते हैं, ये मेरे हाथ तेरी महिमा में उठते हैं, ये मेरे हाथ
तेरी महिमा में उठते हैं, ये मेरे हाथ तेरी महिमा में उठते हैं। मेरे यीशु तू ही इसके योग्य है, केवल तू ही है। मेरे यीशु तू ही इसके योग्य है, मेरे यीशु तू ही इसके योग्य है। तेरी कृपा से मेरा उद्धार हुआ, मुझे जीवन से बढ़कर बना दिया। तेरी कृपा से, तेरी कृपा से मेरा उद्धार हुआ। तूने मुझे जीवन से बढ़कर बना दिया, अंधकार से निकाल तेरे पुत्र के राज में ला दिया। समर्थ प्रभु तेरा प्यार है महान, समर्थ प्रभु तेरा प्यार है महान। ओ यीशु, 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 ओ जीवन मुझे मिला, तेरे आत्मा का वरदान मुझे दिया। तेरी दया से, तेरी दया से नया जीवन मुझे मिला। और तेरे आत्मा का वरदान, तेरे आत्मा का वरदान मुझे दिया। और स्वर्गीय स्थान, स्वर्गीय स्थान मसीह के साथ में, मसीह के साथ में बिठा दिया। प्यारे पिता तेरी महिमा है अपार, प्यारे पिता तेरी महिमा है अपार। ये मेरे हाथ तेरी महिमा में उठते हैं, ये मेरे हाथ तेरी महिमा में उठते हैं। जाके आप है ये मेरे हाथ तेरी महिमा में उठते हैं, ये मेरे हाथ तेरी महिमा में उठते हैं। मेरे यीशु तू इसके योग्य है, मेरे यीशु तू इसके योग्य है, मेरे यीशु तू इसके योग्य है। केवल यीशु मसीह महिमा के योग्य है। हालेलुया। प्रेज द लॉर्ड। आज पवित्र देवबार गुरुत्वपूर्ण विषय एटा लै आपोनालोकक आमंत्रण करिछु आरु आपोनालोक सकलोके मय स्वागतम करिछु। आज गुरुत्वपूर्ण विषय तो मय आपोनालोकर ओसरत निवेदन करिबोलै बिचारिछु। विषयबस्तु तो हल प्रेमर भेटी तैयार करा, सर्वसिद्ध बांधनी और ख्रीष्टर शांति तुम लोग हृदय कटित कर। कलसिया 3:14 प्रथम करंथिया 14:20 आम ईश्वर लोक एक अति गुरुत्वपूर्ण उपदेश पाओ। इत भाईसकल तुम लोग विवेचन लड़ा नहबा, किंतु हिंसा शिशु हो विवेचन बयस्थ हुआ। शिशुबूरे तिक्त हम नजाने विद्वेष राख नजाने,
তেওঁলোক এনেধৰণে বারে বারে অতিরিক্ত নিদোষ তেওঁলোকৰ হৈতে কৰা যিকোনো ভুল চিনাক্ত কৰিবলৈও তেওঁলোকৰ প্ৰাপ্ত পৰ্যাপ্ত জ্ঞান নাই। ঈশ্বৰে তেওঁলোকক এনেদৰে জীয়াই থকাটো বিচাৰে। আপুনি তিক্ত হোৱালৈকে আনে আপোনাৰ হৈতে কৰা ভুলক বিবেচনা নকৰিব। বাইবেলে কৈছে যে আপুনি তিক্ততাৰ কোনো মূল আপোনাৰ হৃদয়ত উঠিবলৈ আৰু আপোনাক কষ্ট দিব নালাগে। আৰু তাৰ পিছত আপোনাক কিয় এইদৰে কৈছিল, ই আপোনাৰ অপমান কৰিব। ইব্ৰী 12:25 আপুনি খং, তিক্ত বা বেয়া পোৱা বুলি ভাবিব পৰাটোৱে কিমান নিহংসংগত, ন্যায়সংগত তাৰ কোনো পাৰ্থক্য নাই। তিক্ততাৰ ফলস্বৰূপে লোৱা যিকোনো পদক্ষেপৰ ক্ষেত্ৰত ক্ষতি হৈছে। এয়া কেৱল সময়ৰ কথা আৰু ইয়াৰ অভাৱনীয় প্ৰকাশ হ'ব। নতুন দৃষ্টিভংগী আৰু নতুন ধাৰণাৰ সৃষ্টি নকৰিব, কিয়নো আপুনি তিক্ত বা অসন্তুষ্ট হৈছিল। তিক্ততাৰ ভেটিক কোনো প্ৰচেষ্টা গঢ়ি নিদিব, এইটো বিফল হ'ব। প্ৰেমৰ ভেটি তৈয়াৰ কৰক। বাইবেলৰ যি কৈছে তাক স্মৰণ কৰক, কিয়নো মানুহৰ কুদ্ধে ঐশ্বৰিক ধাৰ্মিকতা সাধন নকৰে। জাকুব 1:20 কিয়নো চকু পানীৰ পৰা আঘাতপ্ৰাপ্ত হৈছে আৰু তেওঁ লোকৰ হৃদয়ত তিক্ততাৰ কুদ্ধাম্বিত কাম কৰিছে। কিন্তু আপুনি খঙৰ সৈতে চলাচল কৰিব নোৱাৰে আৰু আশা কৰিব নোৱাৰে যে ঈশ্বৰৰ সত্যনিষ্ঠাক তাৰণা কৰা হৈছে নহয়। লগতে আপোনাৰ চাৰিওফালে লোকসকলে কেতিয়াবা কিছু অসন্তুষ্টি কিন্তু খং আৰু হতাশাৰ দ্বাৰাই অনুপ্ৰাণিত হয়। চিনাক্ত কৰাটো বুদ্ধিমানৰ হওক। ঈশ্বৰৰ জ্ঞানে আপোনাৰ সকলো বিষয়ত পথ প্ৰদৰ্শন কৰিব। আপোনালোকে য'তে আছে ত'তে থাকি আপোনালোকৰ পবিত্ৰ হাত ওপৰলৈ কৰি মোৰ লগত প্ৰাৰ্থনা এনেধৰণে ঘোষণা কৰক। হে স্বৰ্গীয় মৰমীয়াল পিতৃ, মই তোমাক ধন্যবাদ দিছোঁ। মই মোৰ হৃদয় খং আৰু তিক্ততাৰ কোনো স্থান নিদিওঁ। মোৰ খ্ৰীষ্টৰ মন আছে আৰু মোৰ ভিতৰৰ ঈশ্বৰৰ হাৰাংখৰ এটা সোঁতৰ দৰে বৈ গৈছে। যিহেতু মই সকলোকে আৰু প্ৰেম, নম্ৰতা আৰু অনুগ্ৰহৰ প্ৰতিটো পৰিস্থিতিৰ প্ৰতি সঁহাৰি জনাইছোঁ। সকলো প্ৰাৰ্থনা মই যীশু নামত খুজিছোঁ, আমেন। অতিৰিক্ত অধ্যয়ন ইফিচিয়া 4:31, হিতোপদেশ 22:24-25, ফিলিপিয়া 2:5-8, মতি 5:44। হালেলুয়া। हालेलुया, प्रेज द लॉर्ड। ये सिस्टर है, इनका नाम है मंजू जायसवाल। ये गोरेगांव चर्च से है और मेरे सेल की मेंबर है। इनकी ये गवाही है कि जब ये चर्च नहीं आती थी, मतलब हमें नहीं जानती थी, तब उससे पहले ये काफ़ी बीमार रहती थी और हर हफ्ते ये हॉस्पिटल जाया करती थी और हमेशा इनका पैसे हॉस्पिटल में ही जाता था। लेकिन जब से ये चर्च आने लगी और सेल ज्वाइन किया, परमेश्वर का वचन इनके जीवन में आया, तो इन्होंने अपनी चंगाई को ग्रहण किया और आज ये पूरी तरह से चंगी है और लगातार हमारे साथ चर्च में और सेल में जुड़ी हुई है और वचन को अपने जीवन में लगाकर अपने पूरे परिवार का इन्होंने उद्धार करा। इसमें परमेश्वर का धन्यवाद देती हूँ और पास्टर आइजक सर का भी धन्यवाद देती हूँ। मत सोचिएगा कि आपने कोई गलती कर दी या आपने कुछ इतना बड़ा काम कर दिया कि परमेश्वर का प्रेम आपके लिए खत्म हो गया। और कभी मत होने दीजिएगा कि आप अपने आप को बेकार समझें। जब आप 24 घंटे प्रेम में चल रहे हो तो आप 24 घंटे किसमें चल रहे हो? परमेश्वर की भरपूरी में। प्रेज द लॉर्ड, हालेलुया। अगर आपको उद्धार में चलना है तो आपको प्रेम करना पड़ेगा। प्रेज द लॉर्ड। तो प्रेम केवल मुंह का नहीं है, प्रेम में आप एक कदम उठाते हो। जैसे परमेश्वर ने जब हमसे प्रेम किया तो उसने कुछ किया। जो सम्मान परमेश्वर ने यीशु मसीह को दिया, जो मौका परमेश्वर ने यीशु मसीह को दिया, वही मौका उसने मुझे और आपको दिया। हालेलुया। उसने हमें उसके पास बुला लिया। हालेलुया। उसने हमारा उसके बीच का जो संबंध टूट गया था उसको क्या कर दिया? जोड़ दिया। ग्लो बे! किसकी वजह से? प्रेम की वजह से। हालेलुया। मैं आदेश देता हूँ बीमारी को उनके शरीरों से जाने का यीशु मसीह के नाम। मैं उन अशुद्ध आत्माओं को, उन दुर्बलता की आत्माओं को, उन बीमारी फैलाने वाली आत्माओं को आदेश देता हूँ उनके शरीरों से जाने का और वापस नहीं आने का यीशु मसीह के नाम।
প্ৰভুৰ প্ৰশংসা হওক, হালেলুয়া। আমি নিজৰ হাতবিলাকক তুলি ল'ম স্বৰ্গৰ ফালে আৰু আমি প্ৰাৰ্থনা কৰিম, ধন্যবাদ প্ৰভু আপোনাৰ দয়াৰ বাবে, আপোনাৰ কৰুণাৰ বাবে। আপুনি মহান হয়, আপুনি সৰ্বশক্তিমান হয়, আপোনাৰ নিচিনা কোনেও নাই। ধন্যবাদ আমাৰ জীৱনবিলাকক সুন্দৰ বনোৱাৰ বাবে, ধন্যবাদ সেই সকলোবিলাকৰ বাবে যিটো আপুনি আমাক দিছে, ধন্যবাদ আমাক আপোনাৰ আত্মাৰ দ্বাৰা চলোৱাৰ বাবে, পৰিপূৰ্ণ কৰাৰ বাবে, বাক্যৰ প্ৰকাশ আমাক দিয়াৰ বাবে। ধন্যবাদ দিছোঁ প্ৰভু এই সেইটো সময় যিটো আপুনি আমাক দিছে। আমি কওঁ প্ৰভু আমাৰ শুনিবলগীয়া কাণ আছে, বুজিবলৈ হৃদয় আছে, আমাৰ জীৱ আছে যিটো সদায় সঠিক কয় বাক্য সেইটো শিকাব যিটো আমাৰ শিকিবৰ কাৰণে আৱশ্যক হয়, আমি তাত গৈ পাব পাৰোঁ যিটো আপুনি আমাৰ কাৰণে প্ৰস্তুত কৰিছে। ধন্যবাদ দিছোঁ আৰু এই প্ৰাৰ্থনা আমাৰ যীশুখ্ৰীষ্টৰ নামত বিচাৰিছোঁ, আমেন। বহিব পাৰে, প্ৰভু প্ৰশংসা হওক, বহিব পাৰে। আপোনালোকে জানে শৃংখলা আৰম্ভ কৰিছিলোঁ, য'ত আমি কথা বতৰা আৰম্ভ কৰিছিলোঁ, খ্ৰীষ্টানৰ তিনিটা ক্ষেত্ৰ, প্ৰভু প্ৰশংসা হওক। সেইটো বল আছে যিটো আপুনি ব্যৱহাৰ কৰিব, এইটোৱে আপোনাক তালৈ পুৱাই দিব য'ত ঈশ্বৰে আপোনাক লৈ যাবলৈ বিচাৰিছে। হয়তো কম লোকেই জানে যে খ্ৰীষ্টত পাবলৈ এটা মুকুট আছে, প্ৰভুৰ প্ৰশংসা হওক। আহক আমি পঢ়ো ফিলিপিয়া 3:14, আগত থকাবলৈ যত্ন কৰি খ্ৰীষ্ট যীশুত ঈশ্বৰে কৰা স্বৰ্গীয় আমন্ত্ৰণৰ বঁটাৰ অৰ্থে ঘাই লৈ লৰি গৈ আছোঁ, যাতে মই বঁটা পাওঁ, কওক যাতে মই বঁটা পাওঁ।
ওচৰত থকা জনক কওক যে বটা পাব লাগিব। তাত এইদৰে লিখা আছে, কি পাওঁ? মুকুট পাওঁ, বটা পাওঁ। খ্ৰীষ্টানত এটা মুকুট আছে, সেইটো আমি পাব লাগিব। সেয়ে আমাৰ খ্ৰীষ্টানৰ এটা দিশ আছে। আন লোকবিলাকৰ নিচিনা এনেই খ্ৰীষ্টান জীৱন যাপন কৰা নাই। নহয়, আমি পাবলগীয়া এটা বটা আছে, এটি মুকুট আছে। আমি কেৱল পইচাটো কম কৰিবলৈ বিচৰা নাই, কি পাবলৈ বিচাৰোঁ? মুকুট। আৰু সেইবাবে সেই গানটো মই গালোঁ। এতিয়া আমি স্বৰ্গলৈ যাম, সেয়া কিমান আনন্দিত সময় হ'ব। এতিয়া আমি যিচুক চাম, গাম আৰু চিঞৰিম বিজয়, কিয়নো আমি কি পাম? মুকুট পাম। সেয়ে আমি বতাহতে মনোযুদ্ধ কৰা নাই। ওচৰত কি আছে? এটা নিশ্চয় যাত্ৰা আছে, খুব নিশ্চিত যাত্ৰা। এটা বস্তুৰ বাবে দৌৰি আছোঁ। বাইবেলে কৈছে আমাৰ দৌৰিবলৈ এটা দৌৰ আছে, আমাৰ দৌৰিবৰ বাবে এটা দৌৰ আছে। এইটো নাজানো, কয় যে কেৱল মণ্ডলীলৈ যাম আৰু আমাৰ সমস্যাবিলাক সমাধান কৰিম, তাৰপিছত ঘৰ ঘূৰি আহিম, আকৌ যেতিয়া সমস্যা আহিব আকৌ আমি যাম, আকৌ সমস্যাবিলাক সমাধান কৰিম, আকৌ সমস্যাবিলাক আহিব আমি সমস্যাবিলাক সমাধান কৰিম। এইবিলাক জীৱনত আপোনালোক নাই, এইবিলাক অধৰ্ম জীৱন হয়। আমালৈ পাবৰ বাবে এটা মুকুট আছে, আমি যি কৰিছোঁ তাৰ এটা উদ্দেশ্য আছে। এইটোৱেই কাৰণ হয় যে আমি কথা বতৰা আৰম্ভ কৰিছোঁ যে খ্ৰীষ্টান তিনিটা দিশ আছে, তিনিটা দিশ আছে। এইবিলাক কি কৰে? বস্তুবিলাক লৰচৰ কৰে। যদি আপুনি খ্ৰীষ্টানিটিৰ এই তিনিটা কথা জানে, দুইটাকে যদি আপোনাৰবিলাকৰ ঠাইত কাৰ্য কৰিবলৈ দিয়ে, এই তিনিটা দিশ আপোনাক ক'লৈ লৈ যাব? মুকুটলৈ লৈ যাব। প্ৰভুৰ প্ৰশংসা হওক। মুকুটলৈকে ইয়াত আমি এইবাবে কেৱল অহা নাই যে আমাৰ ব্যৱসায় বাঢ়ি যাওক। ব্যৱসায় বাঢ়ি যদি মুকুট নাপায় তেনে কি লাভ? আমি আমাৰ ব্যৱসায় বঢ়াবলৈ অহা নাই। যে আমাৰ ব্যৱসায় ভালকৈ চলা নাই, ঠিক আছে। মোৰ ওচৰত চাকৰি নাই, ঠিক আছে। এইটো আমাৰ লক্ষ্য নহয়। ব্যৱসায় আছে বা নাই, ব্যৱসায় থাকিও যদি আপোনালোকে বঢ়া নাপায় তেনে কোনো লাভ নাই, থাকি যদি বঠা পায় তেন্তে আবার প্রভু প্রশংসা হোক। লি নাথাকি বঠা পালে তার মানে এইটো যে সেয়ে মনত রাখব, বলে এটা আমার মুকুট আছে, কোক এটি মুকুট আছে। কি আমি আরম্ভ করেছিল? খ্রিস্টানের তিনটা দিকের কথা। এটা আপনি সেই তিনটা দিকের ব্যবহার করব, আপনি সেই ঠাইলে গিয়ে পাই যাব। খ্রিস্টানের যাত্রা, খ্রিস্টানের কার্য আর খ্রিস্টানের যুদ্ধ। যুদ্ধ যোৱাবাৰ দেওবাৰত আমি কথা বতৰা কৰিছিলোঁ, আপুনি কিয় যুদ্ধ কৰিব লাগে? এই তিনিটা ক্ষেত্ৰ যেনে মানি লওক, যেনে ইয়াতে যি পুলপিট আছে, এতিয়া মই ইয়াক উঠাবৰ কাৰণে আমি যদি মাতোঁ, আহি যাওক, উঠাওক। উঠাব নোৱাৰে, আহি যাওক। আপুনি কৰক, লগাওক, উঠাওক। এতিয়া হোৱা নাই, হৈছে নেকি? নাই হোৱা, আহি যাওক, উঠাওক, উঠাওক। উঠিলে ধন্যবাদ। সঠিক বল ইয়াত লাগিলে, এটা বল ব্যৱহাৰ কৰিলে উঠিলে, দুইজনে বল লগালে উঠিলে। কিমান ইয়াক বল আৱশ্যক আছিল যেতিয়ালৈকে সেইটো নাপালে, তেতিয়ালৈকে হেলিলে নেকি? লৰিলে। যেনে পৰ্যাপ্ত বল হয় তেতিয়া এইটো যি লৰচৰ হয়। আৰু বেলেগ বস্তু হ'লে এইটো নহ'লহেঁতেন যদি তিনিটা ব্যৱহাৰ আৰু এজন আৱশ্যক হ'লহেঁতেন, পাঁচজনকো ব্যৱহাৰ কৰিবলগীয়া হ'লহেঁতেন। ধন্যবাদ। সেইদৰে খ্ৰীষ্টানে তিনিটা বল আছে, প্ৰভুৰ প্ৰশংসা হওক, আৰু আপুনি তিনিটা ব্যৱহাৰ কৰিব লাগিব। কি পাইছে? যদি আপোনালোকে বিচাৰে যে আপুনি এঠাইৰ পৰা আন ঠাইলৈ গৈ পাই যাব, আৰু আপুনি নহ'লে জীৱনজুৰি মনলৈ আহি থাকিব, আহি থাকিব, একো সলনি নহ'ব। কোনো আপুনি সেই সকলো বল ব্যৱহাৰ কৰা নাই। এটা বল ব্যৱহাৰ কৰিলে আৰু সেই এটা বল পৰ্যাপ্ত নাছিল আপোনাৰ জীৱনক পইণ্ট এৰ পৰা পইণ্ট বিলৈ লৈ যাবৰ বাবে। আপুনি আপোনাৰ বুদ্ধি ব্যৱহাৰ কৰিব লাগিব। যেতিয়া আপোনাক আমি কওঁ যে খ্ৰীষ্টানৰ তিনিটা বল, বহুত ডাঙৰ বাৰ্তা হয়, বহুত ডাঙৰ বাৰ্তা হয়। কি আপুনি এইটো বুজে যে আমি আপোনালোকক কি শিকাইছোঁ? আপুনি ক'ব নোৱাৰে যে মই এটা বল ব্যৱহাৰ কৰিম আৰু আনটো ব্যৱহাৰ নকৰিম। নহয়, খ্ৰীষ্টানত এইটো তিনিটা বল আছে। কি হয়? এই তিনিটাকে একেলগে ব্যৱহাৰ কৰিব লাগিব, তেতিয়াহে আপোনাৰ জীৱন পইণ্ট এৰ পৰা পইণ্ট বিলৈ যাব, অন্যথা পইণ্ট এতে থাকি যাব। যদি মই কওঁ যে আপোনালোকে বল লগাওক, মই কৈছোঁ ভাল লৈ এইটো ইয়াৰ পৰা তাত ৰাখক, তেন্তে বল লগাব পাৰে, কিন্তু তেওঁ বলেৰে এটা দিশফালে ঘূৰাব পাৰিব। হেল্ল, কি কৰিব? এইবিলাক দুইজনে লগাব, কিন্তু নাজানো কি কৰিব। যদি সঠিকভাৱে বলটো লগা নাই তেন্তে এই পুলটো সেই ঠাইত গৈ নাপাব,
য'ত আমি এইটো খুৱাব বিচাৰোঁ সেয়ে যদি আপুনি এটা বল ব্যৱহাৰ কৰে নাজানো মই আপোনালোকে সেই বল ক'ত ব্যৱহাৰ কৰিব আপুনি মোক ক'ৰবাত পোৱা যাব আৰু ক'ব যে আপুনি কৈছিলে কৰক আৰু মই কৈছিলোঁ যে সকলোবিলাক কৰক সংখ্যা হওক যদি এজনে বল লগাই তেন্তে পলিটিটো হ'ব পাৰে পেলাই দিব পাৰে সেই তালৈ পোৱাব নোৱাৰিব পোৱাটোতো দূৰৰে কথা হানি হ'ব বহুতৰে এইদৰে খ্ৰীষ্টানৰ অহাৰ পাছত বহুতো লোকচানবিলাক হ'ল আৰু ক'ব যে পালক অধিক আমাৰ লোকচান হৈ গ'ল সকলোবিলাক বল আপোনালোকে ব্যৱহাৰ কৰা নাছিল প্ৰভু প্ৰশংসা হ'ল আপুনি কেৱল এটা বল ব্যৱহাৰ কৰি দিলে কিন্তু ইয়াত খ্ৰীষ্টানে কি আছে তিনিটা বল যিটো নেকি আছে তিনিটা বল খ্ৰীষ্টানৰ যাত্ৰা খ্ৰীষ্টানৰ কাৰ্য আৰু খ্ৰীষ্টানৰ যুদ্ধ এই তিনিটা বল একেলগে কাৰ্য কৰিব আপোনাৰ জীৱন গৌৰৱৰ পৰা গৌৰৱলৈ যাব প্ৰভুৰ প্ৰশংসা হওক হালেলুয়া হালেলুয়া শুনিছে আপোনালোক জীৱন ক'লৈ যাব গৌৰৱৰ পৰা গৌৰৱলৈ বিশ্বাসৰ পৰা বিশ্বাসলৈ আপোনাৰ জীৱন কি হ'ব ওপৰলৈ উঠি থাকিব প্ৰভুৰ প্ৰশংসা হওক কিয়নো আপুনি সেই বলবিলাক ব্যৱহাৰ কৰিব লাগিছিল যিটো আপুনি ব্যৱহাৰ কৰিছে সেয়ে আপোনালোক হাই জ্ঞানকাৰী নহওক যে অ ঈশ্বৰে আমাৰ জীৱন কিয় সলনি কৰা নাই হ'ব পাৰে আপোনালোকক এইটো বাৰ্তা শুনিবলৈ আৱশ্যক আছিল যিটো সলনি আপুনি দিব বিচাৰিছে সেইটো কিয় অহা নাছিল হ'ব পাৰে আপুনি এটা বল ব্যৱহাৰ কৰিছিল কিন্তু বাকী বলবিলাক কি ফুলফুলটো এজনৰ পৰা লৰচৰ নহ'ব প্ৰভুৰ প্ৰশংসা হওক হালেলুয়া হালেলুয়া প্ৰস্তুত আছেনে আমি এটা বল শিকিছোঁ খ্ৰীষ্টানৰ যুদ্ধ আৰু সেইটো যুদ্ধ আমি কেনেকৈ কৰোঁ প্ৰাৰ্থনাৰে যদি আপুনি প্ৰাৰ্থনা কৰা নাই তেন্তে ইতিমধ্যে আপুনি এটা বল ব্যৱহাৰ কৰা নাই মই ক'ব পাৰোঁ পালক সময় মনত নাথাকে এনেকুৱা হয় ঠিক আছে আপুনি পাব লাগে তাত গৈ আপুনি নাপাব আপোনাক লাগিছে যে সেই প্ৰাৰ্থনা কৰাটো আৱশ্যক নহয় মণ্ডলীয় উপবাস কৰিছে প্ৰাৰ্থনা কৰিছে আপুনি আপোনাৰ নিজৰ ধৰণে জীৱন অতিবাহিত কৰি আছে আপুনি এটা বল ব্যৱহাৰ কৰা নাই আপুনি খ্ৰীষ্টানৰ এটা যুদ্ধ যুঁজ কৰা নাই আপোনাৰ যি আশা আছে সেইটোও পূৰ্ণ হ'ব নালাগে প্ৰভু প্ৰশংসা হওক হ'ব লাগেনে মই এইটোৰ পৰা এতিয়া আশা নকৰোঁ মোৰ পিলপিল ইয়াৰ পৰা তালৈ যাব এতিয়া মই কি আনিব আন এটা আনিব লাগিব যদি আপুনি আপোনাৰ খ্ৰীষ্টানৰ পৰা সুখী নাই সকলৰ পৰা যদি আপুনি সুখী নাই তেন্তে এইবাৰ তা আপোনাৰ বাবে হয় প্ৰভুৰ প্ৰশংসা হওক কিন্তু মই জানো ইয়াত লোকবিলাক আহিছে আগলৈ যাবৰ কাৰণে কিমানে আহিছে আগলৈ যাবৰ কাৰণে ঠিক আছে আগলৈ যাবৰ কাৰণে নাই এনেকৈ বহি থাকিবৰ কাৰণে তেন্তে মই সঠিক লোকবিলাকৰ সৈতে কথা বতৰা কৰি আছোঁ প্ৰভুৰ প্ৰশংসা হওক আপুনি দেওবাৰ দিনাখন বিচনা এৰি আহি পিছত যাবৰ কাৰণে অহা নাই আৰু কিহৰ বাবে আহিছিলে আগত যাবৰ কাৰণে আৰু মোৰ কাম হৈছে যে আপোনালোক কেনেকৈ আগত যাব প্ৰভুৰ প্ৰশংসা হওক লোকবিলাকৰ সৈতে কথা বতৰা কৰিছোঁ সঠিক কথা কৈ আছোঁ নহয় জানো আপোনালোকে আগত যাব বিচাৰে মই জানো মই সেইটো ব্যক্তি যিজন মই বহুত আগত আছোঁ ঠিক আছে নহয় জানো আপোনালোকে মোৰ জীৱনত চাই তেন্তে ক'ব যে অঁ পালক আপুনি আগত আছে প্ৰভু প্ৰশংসা হওক ঠিক আছে কিয়নো মই জানো এইটো কেনেকৈ কাৰ্য কৰে প্ৰশংসা হওক তেন্তে আমি কিহৰ বিষয়ে শিকিলোঁ খ্ৰীষ্টানৰ যুদ্ধ ওচৰত থকাজনক কওক খ্ৰীষ্টানৰ যুদ্ধ প্ৰাৰ্থনা কৰা নাছিল তেওঁ সজাগ হৈ যাওক ঠিক আছে আপুনি এটা যুদ্ধ কৰা নাই আৰু গোটেই বল ব্যৱহাৰ কৰা নাই সেই বলটো আপোনাৰ জীৱনৰ বা মোৰ জীৱনৰ বাবে নহয় ক'ব অঁ নহয় অঁ চাকৰি চাকৰিত আপুনি অগ্ৰাধিকাৰ নাপাব যদি আপুনি এই যুদ্ধ কৰা নাই ল'ৰা ছোৱালী আছে অঁ এইবিলাক একো বিভেদ নানিব আপুনি আপোনাৰ বল ব্যৱহাৰ কৰিবই লাগিব এতিয়া মোৰ ওচৰত এটাই পুলপিট আছে আৰু এজনে লোক আছে মই কম ভাই শুনক লোক আছে আপোনাৰ আহি গৈ পাওক তাত আহি ক'ব যে মোক তিনিটা লাগিব তিনিজন লাগিব কিয়নো এইটো ট্ৰান্সফাৰ হয় এজন লোকে উঠাই লৈ যাব নাজানো ভাঙি কিমান এৰিব এই চাৰিজন লোক আৱশ্যক হয় আৰু ইয়াক উঠাওঁ কেনেকৈ তলত আমি কাৰ্পেট লগাব লাগে বহুত বল ব্যৱহাৰ কৰোঁ এই ফুলপুটি উঠাবৰ বাবে আমাৰ সেইসকলৰ ইমান বুদ্ধি আছে ঠিক তেনেদৰে ট্ৰেইনত বল আছে যিটো আপুনি ব্যৱহাৰ কৰিব লাগিব আপুনি সেই ঠাইলৈ গৈ পাই যায় য'ত ঈশ্বৰে আপোনাক ল'বলৈ বিচাৰিছে প্ৰভু প্ৰশংসা হওক খালে লৈ কওক খ্ৰীষ্টানৰ তিনিটা বল কোনটো কোনটো খ্ৰীষ্টানৰ যাত্ৰা খ্ৰীষ্টানৰ কাৰ্য আৰু খ্ৰীষ্টানৰ যুদ্ধ আমি যুদ্ধৰ বিষয়ে বহুতো শিকিছোঁ যুদ্ধ কৰি থাকক ভাগৰি নাযাব যে নক'ব যে অঁ কিমান আমি শিকিলোঁ প্ৰাৰ্থনা কৰিব লাগে কৰক এতিয়ালৈকে উশাহ নিশাহ আমি ফুলি নাযায় তেতিয়ালৈকে কৰক হওক প্ৰাৰ্থনা কৰক এইটো কি হয় যুদ্ধ হয় প্ৰভুৰ প্ৰশংসা হওক আজিৰ পৰা আমি যি চাবলগীয়া হয় সেইটো হৈছে খ্ৰীষ্টানৰ যাত্ৰা আমি এটা বিষয় আৰম্ভ কৰি দিওঁ আৰু শেষ কৰি দিওঁ ঠিক আছে ইয়াৰ অৰ্থ এইটো নহয় যে সেইটো বিষয় শেষ হৈ গ'ল
খ্ৰীষ্টানত এনেকুৱা একোৱে নাই যিটো নেকি আমি সম্পূৰ্ণৰূপে আপোনাৰ লগত বুজাব পাৰোঁ। পবিত্ৰ আত্মাৰ কথা ক'ব পাৰোঁ আৰু সকলোবিলাক শেষ কৰিব পাৰোঁ। আপোনালোক লাগিব যে শেষ হৈ গ'ল, কিন্তু নহয়, আছে। আৰু আমি যেতিয়া অন্য ভাষাত ক'বৰ কাৰণে শিকাওঁ, পালকেতো যোৱা দেওবাৰে শিকালে ক'ব শেষ হৈ গ'ল, নহয়, আৰু বহুতো আছে, অনুগ্ৰহ শিকাব পাৰে, নহয়, এতিয়াও বহুত আছে। কোনো এটা এনেকুৱা বস্তু নাই যিটো নেকি আমি হাত ৰাখি ক'ব পাৰোঁ যে শেষ কৰিছিলোঁ, বহুতো আছে, এনেকুৱা একোৱেই নাই। এইবাবে খ্ৰীষ্টানৰ যাত্ৰা কি ক'লোঁ, খ্ৰীষ্টানৰ যাত্ৰা আপুনি ইয়াত কি হয়, আপুনি ৰেপচাৰৰ দিনলৈকে আছে, পাই গ'ল তেনে আপুনি সেই যাত্ৰা চলিবৰ কাৰণে এৰি নিদিয়ে, আপুনি কি কৰে, নিৰন্তৰে চলি থাকে। প্ৰভুৰ প্ৰশংসা হওক। এতিয়া আহক আমি আমাৰ বাৰ্তা আৰম্ভ কৰিলোঁ, কিহেৰে আৰম্ভ কৰিছোঁ, খ্ৰীষ্টানৰ যাত্ৰা। এনেকৈ খ্ৰীষ্টান জীৱন অতিবাহিত কৰিব লাগে, খ্ৰীষ্টান জীৱন অতিবাহিত কৰাৰ পদ্ধতিবিলাক, খ্ৰীষ্টানৰ নিজে নিজে জীৱন অতিবাহিত কৰা, এই দুইটাৰ মাজত পাৰ্থক্য আছে। বহুতো লোকবিলাকে কয় যে সকলোবিলাকেতো জীয়াই থকাৰ পদ্ধতিয়ে হয়, খ্ৰীষ্টানেও এটা জীয়াই থকাৰ পদ্ধতি হয়, নহয়, খ্ৰীষ্টানৰ যিটো জীয়াই থকাৰ এটা পদ্ধতি নহয়। খ্ৰীষ্টান এইটো হৈছে যে মনুষ্যৰ ভিতৰত ঈশ্বৰ, কিন্তু এই খ্ৰীষ্টানৰ জীয়াই থকাৰ এটা পদ্ধতি আছে। প্ৰভু প্ৰশংসা হওক। বুজি পাই গ'লে আপোনালোক, খ্ৰীষ্টানৰ জীয়াই থকাৰ এটা কি আছে, পদ্ধতি আছে। আমি ইয়াত কি কৈছোঁ, খ্ৰীষ্টানৰ যাত্ৰা চাৰি অধ্যায় এক পদ। আমি কথা বতৰা কৰি আছোঁ আপোনালোকে প্ৰতিদিনে কেনেকৈ জীৱন অতিবাহিত কৰে, আপোনাৰ জীয়াই থকা পদ্ধতি কি হয়, আপুনি ঈশ্বৰৰ সৈতে কেনেদৰে সম্বন্ধ ৰাখে, আপুনি লোকবিলাকৰ সৈতে কেনেদৰে সম্বন্ধ ৰাখে। ইয়াত আমি পৰৱৰ্তী দুই তিনি চাৰি সপ্তাহ বহুতো কথাবিলাক কৰিবলগীয়া আছে। ঠিক আছে, ইফিচিয়া চাৰি অধ্যায় এক পদ। এতেকে প্ৰভু বন্দিয়াৰে যি মই তোমালোকক এই মিনতি কৰোঁ যে যি আমন্ত্ৰণেৰে আমন্ত্ৰিত হ'লা তাৰ যোগ্য আচৰণ কৰা। তেওঁ কৈছে যে তেওঁ আমাক আমন্ত্ৰণেৰে আমন্ত্ৰিত কৰিলে, তাতে আমি বঁটা পাওঁ। আমাক কৈছে যে আমন্ত্ৰিত হ'লোঁ, এতিয়া আমি এই আহ্বানৰ যোগ্য আচৰণ কৰোঁ। এইটো যোগ্য আচৰণ আছে চলিবৰ কাৰণে, শুনিছে আপুনি, খ্ৰীষ্টানৰ জীৱন অতিবাহিত কৰাৰ এটা পদ্ধতি আছে, এটা পদ্ধতিৰে জীৱন অতিবাহিত কৰোঁ। যুদা একৈ ঠাই এক পদ। যীশুখ্ৰীষ্টৰ দাস জাকুবৰ ভাই যীহুদা সেই আমন্ত্ৰিত লোকবিলাকৰ সমীপলৈ গোটেই পৃথিৱীত নে খ্ৰীষ্টানক কাৰ নামত কৈছে, আমন্ত্ৰিত লোকবিলাকৰ না, তাৰ সৈতে কথা বতৰা কৰিছে, শ্ৰোতা কোন হয়, খ্ৰীষ্টানবিলাক নে অখ্ৰীষ্টবিলাক, শ্ৰোতা কাৰ বাবে হয়, মোৰ আৰু আপোনাৰ বাবে। ঠিক আছে, যীহুদাৰ পৰা যিজন যীশুখ্ৰীষ্টৰ দাস আৰু জাকুবৰ ভাই, পিতৃ ঈশ্বৰত যিবিলাক প্ৰেমৰ পাত্ৰ আৰু যীশুখ্ৰীষ্টৰ নিমিত্তে ৰক্ষিত আছে, সেইবিলাকে তাৰ সৈতে কথা বতৰা কৰিছে, আপোনাৰ আৰু মোৰ সৈতে। তাৰপাছত তোমালোকলৈ দয়া শান্তি আৰু প্ৰেম বাহুল্যৰূপে হওক। পাছত হে প্ৰিয়বিলাক, আমাৰ সাধাৰণ পৰিত্ৰাণৰ বিষয়ে তোমালোকলৈ লিখিবলৈ মই সম্পূৰ্ণ যত্ন কৰোঁতে পবিত্ৰ ৰূপবিলাকত এবাৰ সমৰ্পিত হোৱা বিশ্বাসৰ পক্ষে প্ৰাণপণ কৰিবলৈ উদগাবৰ কাৰণে তোমালোকলৈ লিখিবৰ মোৰ প্ৰয়োজন হ'ল। কি কথা কৈছে, কৈছে যে আমাৰ জীয়াই থাকিবৰ কাৰণে এটা পদ্ধতি আছে, বিশ্বাসীবিলাকৰ বাবে জীয়াই থকাৰ এটা পদ্ধতি দিয়া হৈছে। তেওঁ কি কৈছে, সেই বিশ্বাসৰ বাবে প্ৰাণপণে চেষ্টা কৰিবলৈ কৈছে। আমি কৰোঁ তিনিটা বল, তেন্তে আপুনি কি কৰিছে, আপুনি সেই তিনিটা বলৰ বাবে সম্পূৰ্ণ প্ৰচেষ্টা কৰিছে, প্ৰশংসা হওক। কিয়নো আপুনি বিচাৰে যে আপোনাৰ জীৱন কলৈ যায়, এৰ পৰা বিলৈ যায়, আপুনি এতে ৰখি থাকিব নিবিচাৰে, প্ৰশংসা হওক। ওচৰত থকাজনক কওক যে জীয়াই থকাৰ এটা পদ্ধতি আছে। কিয়নো এজন ব্যক্তি নতুন জন্ম হ'ব পাৰে, নতুন জন্ম পোৱা লোকৰ নিচিনা জীৱন অতিবাহিত কৰিব নোৱাৰে, তেওঁবিলাক নতুন জন্ম পাইছে, কিন্তু তেওঁবিলাকৰ নতুন জন্ম জীয়াই থকাৰ কোনো পদ্ধতি নাই। তেওঁলোক নতুন জন্ম পোৱা হয়, কিন্তু নতুন জন্ম পোৱাৰ নিচিনা জীৱন অতিবাহিত নকৰে, তেওঁলোকৰ লাগে যিটো পৰ্যাপ্ত নহয়, নতুন জন্ম পোৱাটো পৰ্যাপ্ত নহয়। নতুন জন্ম পোৱাৰ পাছত এজন ব্যক্তিয়ে যিদৰে জীৱন অতিবাহিত কৰিব লাগে, নতুন জন্ম পোৱা ব্যক্তি ঠিক সেইদৰে জীৱন অতিবাহিত কৰিব লাগিব। মোৰ প্ৰশংসা হওক, হালেলুয়া। আমি ইয়ালৈকে বুজি পাই গৈছোঁ নহয় জানো, আমি ঘূৰি যাওঁ ইফিচিয়া চাৰি অধ্যায় এক পদ। এতেকে প্ৰভু বন্দিয়াৰে যি মই তোমালোকক এই মিনতি কৰোঁ, এইটো মোৰ কাৰণে বৃহৎ, মোৰ ওচৰত যদি অলপ সময় থাকিলেহেঁতেন প্ৰথম শাৰীটোক মই আপোনালোকক বুজাব পাৰোঁ। সেইবাবে মই প্ৰভু তেওঁ ক'লে মই প্ৰভু বন্দী আছোঁ, কেৱল যে ইয়াত উভয় প্ৰসংগ আছে,
কেবল এইটো কোৱা নাছিল যে জেলত আছে, কৈছে যে তেওঁ প্ৰভুৰ দ্বাৰাই ধৰা হৈছিল। আৰু বন্দীকাৰী লোকজনে সেইটোৱে কৰে যিটো জেলাৰে কয়। প্ৰভু প্ৰশংসা হওক। গতিকে প্ৰভুত বন্দী আৰু যি মই তোমালোকক এই মিনতি কৰোঁ যে যি আমন্ত্ৰণেৰে আমন্ত্ৰিত হ'লা তাৰ যোগ্য আচৰণ কৰা। তাৰ পাছত ক্ষমা আছে, কি আছে? ক্ষমা, ক্ষমা আছেনে বিৰাম আছে, চেমিকলন, তাৰমানে সেই বিষয়টো অব্যাহত আছে। অৰ্থাৎ তোমালোকে সকলো নম্ৰতা আৰু মৃদুতাৰে আৰু চিৰ সহিষ্ণুতাৰে প্ৰেমত পৰস্পৰে সহন কৰা। কৈছে যে এজন খ্ৰীষ্টানে কেনেকৈ জীৱন অতিবাহিত কৰে। কৈছে যে সকলো নম্ৰতা, সকলো মৃদুতা আৰু চিৰ সহিষ্ণুতাৰে প্ৰেমত পৰস্পৰে সহন কৰে। আমি নিজৰ মনৰ কাৰণে নহয়, মোৰ মন পূৰ্ণ হওক, মোৰ মন পূৰ্ণ হওক, মোৰ মন পূৰ্ণ হওক, নহয়। আমি কি বিচাৰোঁ? ঈশ্বৰৰ ইচ্ছা পূৰ্ণ হওক, প্ৰভুৰ প্ৰশংসা হওক। আমি পৰস্পৰে সহন কৰিবলৈ শিকোঁ। তাৰ ওচৰত কি আছে? নম্ৰতা আৰু মৃদুতা। আমি নম্ৰ আৰু মৃদু হওঁ, এইটো খ্ৰীষ্টানৰ আচৰণ হয়। ক'ব নোৱাৰে যে সেই চুবুৰী এজন মোৰ পচন্দ নাই। কিয় পচন্দ নাই? কিছুমান লোকে নিজৰ পত্নীকো পচন্দ নকৰে, কিছুমানেতো নিজৰ স্বামীকো পচন্দ নকৰে। প্ৰভুৰ প্ৰশংসা হওক। এইবিলাক দুয়ো খ্ৰীষ্টান হয়, হয় দুইজনে যুঁজিছে। তেওঁবিলাকে কয় তুমি অসাৰ, তুমি অসাৰ, আপোনালোক দুই অতি পত্নী যুঁজি আছে। প্ৰভু প্ৰশংসা হওক। কেনেধৰণৰ খ্ৰীষ্টান হয়? এইটো খ্ৰীষ্টান নহয়, খ্ৰীষ্টান নহয়। মাক বাপেকে সন্তানবিলাকে ভাল নাপায়, ল'ৰা ছোৱালীবিলাকে মা বাপেক পচন্দ নকৰে। একেটা ঘৰতে আপুনি কৈছে যে আপোনালোক খ্ৰীষ্টান হয়, জৰুৰী হৈছ, এইটো খ্ৰীষ্টানৰ যোগ্য আচৰণ নহয়। প্ৰভুৰ প্ৰশংসা হওক। আমি কেনেকৈ জীৱন অতিবাহিত কৰোঁ? সকলো নম্ৰতা আৰু মৃদুতাৰে আৰু চিহ সহিষ্ণুতাৰে প্ৰেমত পৰস্পৰে সহন কৰোঁ। লৈয়া ইজনে সিজনৰ, কাৰ কথা কৈছে? ইজনে সিজনৰ বাবে, মানে মণ্ডলী। তোবাৰ আমি কি কৰোঁ যে বাহিৰত আমি ভালকৈ থাকোঁ আৰু ঘৰত আহি আমি নিজৰ ৰং দেখুৱাওঁ? বাহিৰৰ লোকবিলাকৰ সৈতে কওঁ যে প্ৰেমেৰে কওঁ কেনেকুৱা আছে, আৰু ঘৰত পত্নীক কয় যে অ পত্নী পানী আন। বাহিৰত সকলোকে প্ৰেমেৰে ভয়েকো গলিত ভালদৰে থাকে আৰু বোৱাৰীকো কয় যে তুমি আহাৰ বেয়া বনাইছা। এই শাহুৱে কিয় হয়? খ্ৰীষ্টান হয়। বোৱাৰীয়ে প্ৰাৰ্থনা কৰিছে এই বুঢ়ীজনী কেতিয়া মৰিব। আৰু এই বোৱাৰী কি হয়? খ্ৰীষ্টান হয়। আপুনি চাইছে কয় এনেকুৱা আচৰণে আপুনি আগবাঢ়ি যাব। মই চাওঁ ক'লৈকে আপোনালোকে আগবাঢ়িব, মই চাওঁ আপোনালোকে ক'লৈ গৈ পাব, ক'লৈ গৈ পাব, মই চাওঁ। প্ৰভু প্ৰশংসা হওক। শুনিছে? তেন্তে আপুনি খ্ৰীষ্টান হয়। কোন হয়? খ্ৰীষ্টান হয়, খ্ৰীষ্টান হয়। সকলো নম্ৰতা আৰু মৃদুতাৰে আৰু চিৰ সহিষ্ণুতাৰে প্ৰেমত পৰস্পৰে সহন কৰো। ঘৰতে যুঁজ কৰে, ঘৰতে যুঁজে, আৰু তাৰপিছত এইবিলাক শান্তি বিচাৰে। আপুনিতো ঘৰতে খ্ৰীষ্টান নহয়, তেন্তে বাহিৰত কি খ্ৰীষ্টান হ'ব? ক'ৰ পৰা জীৱন আগবাঢ়িব? প্ৰভু প্ৰশংসা হওক। আপুনি প্ৰতাৰণা কৰিব নোৱাৰে। কিছুমান আছে গোটেই গলিৰ পৰাই কি কয় ধাৰ লৈ ৰাখিছে, বাকীৰ পৰা ধাৰ লৈ ৰাখিছে, এইদৰে সকলোৰ পৰাই ধাৰ লৈ ৰাখিছে। তাৰপিছত কয় যে অ আমাৰ গলিৰ পৰা কোনো নাহে। আপুনি জানে যে এই লোকবিলাকে প্ৰাৰ্থনা কৰে যে এই লোক এওঁ কিয় যোৱা নাই, কিন্তু আপুনি সকলোৰ পৰাই ধাৰ লৈ ৰাখিছে। তাৰপিছত কয় যে অ আমাৰ প্ৰভু মহান হয়। কোন কেনে মহান প্ৰভু? আপুনি জীৱন যাপন কৰে, আপুনি খ্ৰীষ্টান জীৱন যাপন কৰে। ওচৰত থকাজনক কওক খ্ৰীষ্টান জীৱন, খ্ৰীষ্টানৰ জীৱন শান্তিৰ জীৱন, প্ৰেমৰ জীৱন, নম্ৰতাৰ জীৱন, মৃদুতাৰ জীৱন, কি কোৱা হৈছে সেইটো কৰ, ঠিক আছে? তাৰপাছত ইব্ৰী কিছুমান কিমানে ইয়াত এইবিলাকে ইয়াত হিচাপ কৰে নহয় জানো? আগতে চাই লৈ এনেকৈ শুই যায়, সুধিছোঁ গুচাই লৈ নহয় জানো? ইয়াত পুৰুষবিলাক তাই লগাই আছে, তেওঁলোকে ঘৰত গৈ তাক গুচাই ল'ব। এনেকুৱা কিছুমান লোক আছে খ্ৰীষ্টানক গুচাই দিয়ে, সময়ৰ বাবে খ্ৰীষ্টান হয়, পাছত আৰু কিবা এটাহে হয়, আন কিবা এটাহে হয়। প্ৰতাৰণা কৰিছে, মিছা কৈছে, নাজানো নাজানো কেনেকুৱা জীৱন অতিবাহিত কৰিছে। প্ৰশংসা হয়। আৰু তেওঁবিলাকে আশা কৰিছে প্ৰভুৰ তেওঁবিলাকৰ আগবঢ়া। ইয়াত প্ৰভুৰ একো নাই, ইয়াত তিনিটা বল আছে, কি হয়? আপুনি ব্যৱহাৰ কৰিলে আপুনি স্বয়ংক্ৰিয়ভাৱে আগবাঢ়ি গৈ থাকিব। প্ৰভুৰ প্ৰশংসা হওক। হালেলুয়া। মই আগবাঢ়ি যোৱাৰ জীৱনক জানো, কি জানো? যে আপোনালোকে মোক জানে যে জানিব যে মই কেতিয়াও পাছত যোৱা নাই, মই প্ৰথম দিনৰ পৰা আগবাঢ়ি গৈ আছোঁ।
আপোনালোকে মোক আগবাঢ়িব পৰা ৰখাব নোৱাৰে কিয়? মই বৰ কথা জানো, প্ৰভু প্ৰশংসা হওক যে আপোনালোকে মোক জেলতো বন্দী কৰি দিয়া, তথাপি এই বলক মই ব্যৱহাৰ কৰি এই বল মোৰ হাতত আছে। কাৰ হাতত আছে শুনিছে আপোনালোক? মোৰ হাতত আছে। মই জেলতো এই কৃষ্ণৰ জীৱন অতিবাহিত কৰিম, জেলতো কি কৰিম কৃষ্ণৰ কাৰ্য কৰিম, জেলতো কি কৰিম কৃষ্ণৰ যুদ্ধ কৰি থাকিম। কাৰণ যেতিয়া আপোনালোকে পঢ়ে যে যোচেফৰ জীৱন, জেলতো কি হৈ গ'ল, আগবাঢ়ি গ'ল, কি লগাইছিল, বল ব্যৱহাৰ কৰিছিল, কৈছে যোচেফৰ জীৱনক চাওক, যোচেফে সকলো কাৰ্যবিলাক ভালদৰে কৰিছিল, তেওঁ কি কৰিছিল, জেলৰ মুখ্য পাত্ৰ বনাইছিল, ভাবি চাওক তেওঁক মিছা অপবাদ দিয়া হৈছিল, এই মিছা অপবাদে তেওঁক ৰখাব নোৱাৰিলে আগবঢ়াৰ পৰা। বল এনেকুৱাই হয়, আপোনাক যিকোনো মিছা আৰোপ কৰে, সবাই কিবা কৈছে, তাৰ পৰা একো পাৰ্থক্য নহয়। তুমি কি কৰ, সঠিক বল লগাই থাক, প্ৰভু প্ৰশংসা হওক। চাওক, আপুনি গাড়ীত বহি আছিল, কোনোবাই আপোনাক চুৰি দেখুৱালে, কয় যে হয় হয়, আপোনাৰ কাম কি হয় তাত, যে আপুনি গাড়ী ষ্টাৰ্ট কৰি ওলাই যাওক তাৰ পৰা, তো আপোনাক নাপাবই, যে সেয়ে কোনোবাই আপোনাক আৰোপ কৰিলে আপুনি থিয় হৈ নাথাকক, আপুনি এই বলবিলাক ব্যৱহাৰ কৰক আৰু জীৱনত আগবাঢ়ি গৈ থাকক, প্ৰভু প্ৰশংসা হওক। হাল্লেলুয়া, পাই গৈ বল ব্যৱহাৰ কৰি কি কৰক, জীৱন আগবঢ়াই লৈ যাওক, কোনো দুখে আপোনাক ৰখাব নোৱাৰে, আপোনাৰ বিৰুদ্ধে কিবা আঁচনি কৰিছে সেইটো আপোনাক ৰখাব নোৱাৰে। আপুনি এই বলবিলাক ব্যৱহাৰ কৰোঁতে আপুনি ক'ত গৈ পাব, আগবাঢ়ি গৈ থাকিব, স্বয়ংক্ৰিয় জীৱন আছে, প্ৰভু প্ৰশংসা হওক। তেন্তে যদি আপোনাৰ জীৱন ৰখি আছে, আপোনাৰ জীৱনক নিৰীক্ষণ কৰক যে আপুনি এই বল ব্যৱহাৰ বলবোৰক ব্যৱহাৰ কৰিছে। ইব্ৰী 10:24-25 পদ, আৰু প্ৰেমত আৰু সৎকৰ্মত উত্তেজিত হ'বলৈ আমি পৰস্পৰে মনোযোগ কৰোঁ হয়। আমি চাব পাৰোঁ খ্ৰীষ্টান জীৱন আকৌ প্ৰেম আৰু সৎকৰ্মত উত্তেজিত হ'বলৈ পৰস্পৰে কি কৰোঁ, প্ৰেম ৰাখোঁ। তাৰ মানে এজন ভাই যদি আত্মজয় কৰা নাই, আপুনি কৈছে তেওঁ কিয় আপুনি আত্মজয় কৰা নাই, কিয়নো মই দশমভাগ দিছোঁ, আপুনি কিয় দশমভাগ দিয়া নাই, মই প্ৰাৰ্থনা কৰিছোঁ, আপুনি কিয় প্ৰাৰ্থনা কৰা নাই, কৰক। এইটো খ্ৰীষ্টান জীৱন হয়, নিজেই ভাল কাৰ্য কৰোঁ, তেন্তে আপুনি আনকো ভাল কাৰ্য কৰিবৰ কাৰণে উৎসাহিত কৰোঁ, খ্ৰীষ্টান জীৱন হয়। আপুনি আনবিলাকৰ নিচিনা নাভাবে, আৰু প্ৰশংসা হওক, আপোনালোকে বুজিছে আনবিলাকৰ নিচিনা নাভাবে, অঁ তাক মৰিবলৈ দিয়ক, মোৰ তাৰ পৰা কি হ'ব, প্ৰশংসা হওক। আনৰ জীৱনৰ সৈতে আপোনাৰ লেনদেন আছে, তেওঁবিলাকক এনেদৰে মৰি যাবৰ কাৰণে এৰি দিব নোৱাৰোঁ। আমি ইজনে হওক উত্তেজিত কৰিবৰ কাৰণে মনোযোগ কৰোঁ হওক, আমাৰ বন্ধু ভুল পথত গৈছে তেওঁক আপুনি কওক, এইটো নহয় যে আপুনিও তেওঁৰ সৈতে ভুল পথত যায়, যে সেইজন আমাৰ বন্ধু হয়, বন্ধুক কেনেকৈ ভুল দুখ কওঁ, খ্ৰীষ্টান নহয়, সেইটো পইচা খৰচ নকৰক যিটো নেকি আপুনি উপাৰ্জন কৰা নাই, সিমানে মোৰ কথা বুজি পাৰে। থকাজনক কওক যিটো উপাৰ্জন কৰিছে সেইটোক আপুনি খৰচ কৰক, এবাৰ কওক যিটো আপুনি উপাৰ্জন কৰা নাই সেইটো পইচা খৰচ নকৰক, আপুনি গম পাইছে নেকি ইয়াৰ নীতিটো কি হয়, তাৰমানে আপুনি ক্ৰেডিট কাৰ্ড ব্যৱহাৰ নকৰে, তাৰমানে এতিয়ালৈকে আপুনি পইচা উপাৰ্জন কৰা নাই, তেন্তে আপুনি কিয় তাক খৰচ কৰিবলৈ যাব, গাখীৰ দিয়াজনৰ ওচৰত ধাৰুৱা হৈ আছে, কিয় আছে, কিয় আপুনি গাখীৰ নগদত ল'ব নোৱাৰে, আপুনি সেইটো পইচা খৰচ নকৰে যিটো আপুনি উপাৰ্জন কৰা নাই। খ্ৰীষ্টান জীৱন কোনটো জীৱন হয়, সেই জীৱন হয় কিয়নো বাইবেলে কৈছে লোৱাজনক দিয়াৰ পৰা দাস হৈ যাব, কি হ'ব, লোৱাজন দিয়াজনৰ দাস হৈ যাব, তাৰ পৰা আপুনি পইচা লৈ আছে তাৰ আপুনি কি হৈ গৈছে, দাস হৈ গৈছে, দাসত্ব হয়, প্ৰভু প্ৰশংসা হওক। লৈ আহ শুনিছে, আমি ক'ত আছিলোঁ, ইফিছিয়া 10:24 পদ, আৰু প্ৰেমত আৰু সৎকৰ্মত উত্তেজিত হ'বলৈ আমি পৰস্পৰে মনোযোগ কৰোঁ হওক। তাৰ পাছত 25 যিটো মই দেখুৱাবলৈ বিচাৰিছোঁ, কোনো কোনো দোষটোৰ মতে আমি গোট খাবলৈ নেৰি দিন যিমান ওচৰ চোৱা দেখোঁ। কিছুমান খ্ৰীষ্টান আছে যিজনকে প্ৰতি দেওবাৰে গীৰ্জালৈ যায়, শুনিছে শুনালোঁ, কোনো ক'ব নোৱাৰে যে পালক মই আজি আহিব নোৱাৰিলোঁ, আপুনি নকৰে সেইটো জীৱ, মোৰ ওচৰত পঢ়িবলগীয়া আছে সেইটো কাৰণে মই গীৰ্জালৈ আহিব নোৱাৰিলোঁ, কোনে ক'লে আপোনাক, এটা বল হয়, বল যিটো নেকি যাৰ আপুনি অভ্যাস কৰে, ইজনে সিজনৰ লগত একগোট হ'বলৈ এৰি নিদিয়ে, আপুনি ঈশ্বৰৰ বাক্যৰ সৈতে ধেমালি কৰিব নোৱাৰে, ঈশ্বৰৰ বাক্য প্ৰগ্ৰামৰ কথা নহয়, এইটো এক নিয়ম হয়, বাক্যই কৈছে যে
আমি গুট খাবলৈ এৰি নিদিওঁ। মণ্ডলে কি হয় আপোনাৰ আৱশ্যক হয় লিখা আছে, যিজনে কোনো কোনো দস্তু সেইটো আছে যিসকলৰ বাবে মণ্ডলে আৱশ্যক নহয়। কিছুমান বৰদিন খ্ৰীষ্টান হয়, কিছুমান সুস্থতাৰ খ্ৰীষ্টান হয়, তেওঁবিলাকে সুস্থতাৰ সভাতেই যায়। তেওঁবিলাকক নালাগে যে মণ্ডলে যোৱাটো আৱশ্যক হয়, তেওঁবিলাক নিজৰ ইচ্ছাৰে মণ্ডললৈ যায়। যদি যায়ো তেন্তে দহৰ জেগা 10:30 আহিব, 11 বজাত আহিব, 11:30 আহিব। যে আপোনালোকে জানে না আপোনালোকে কি কৰি আছে, প্ৰশংসা হওক। আপুনি নিজকে নিজে ৰখি ৰাখিছে, কি কৰিছে, ৰখাই ৰাখিছে। এইটো যি বল হয় যিটো আপুনি ব্যৱহাৰ কৰিব লাগে, শুনিছে আপুনি? আপুনি পইণ্ট এৰ পৰা পইণ্ট বিলৈ গৈ পাব নোৱাৰিব। মই আপোনালোকক অভিশাপ দিয়া নাই, মই আপোনালোকক নিয়মটো কৈছোঁ। প্ৰভুৰ প্ৰশংসা হওক। আপুনি এনেকৈ মণ্ডলী কলমকৈ আহে, আজিলৈকে মণ্ডলী কলমকৈ অহা নাই। মই মণ্ডলী পালক হওঁ, ময়ো খ্ৰীষ্টান হওঁ, প্ৰায় 20 বছৰ হৈ যাব, 19 বছৰীয়া মই খ্ৰীষ্টান হওঁ। মই নিজৰ মণ্ডলী কলমকৈ যোৱা নাই, মই মণ্ডলী সদায় কেনেকৈ গ'লোঁ, সময়মতে গ'লোঁ, আৰু এইটো ৰাতিপুৱা দুপৰীয়া বা গধূলি। মই নাজানো মণ্ডলীত কেনেকৈ কলমকৈ যোৱা হয়। মোৰ বাবে মণ্ডলী মণ্ডলী হয়, মই তাৰ পালক নহওঁ। প্ৰথমে মই সেই মণ্ডলীৰ কি হওঁ, সদস্য হওঁ, সদস্য মণ্ডলী মোৰ বাবে আৱশ্যক হয়। প্ৰভু প্ৰশংসা হওক। এবাৰ মই কওঁ যে ইফিচিয়া 4:17 এতেকে মই ইয়াকে কৈছোঁ আৰু প্ৰভুত এই সাক্ষ্য দিছোঁ যে প্ৰজাতিৰ লোকে তেওঁবিলাকৰ মনৰ অসাৰতাৰে যেন আচৰণ কৰে, তোমালোকে তেনে আচৰণ আৰু নকৰিবা। তাৰ মানে আপুনি জগতৰ নিচিনা অনুসৰণ নকৰে, জগত নিজৰ অনুসাৰেই চলিব বিচাৰে। মোৰ মনৰ কি হ'ব, মোৰ মনৰ কি হ'ব, তো পচন্দ কৰিলোঁ তেন্তে মই এইটো কি কৰিম, এনেকুৱা নকৰ। প্ৰতিটো বস্তু যিটো আপোনাক পচন্দ আহে সেইটো আৱশ্যকীয় নহয় যে সেইটো সঠিক হয়। গতিকে লাগে যে এইটো মোৰ মনত আহিছে, তো মই এইটো পায়েই ল'ম। এইটো সুধিয়ে লওক যে মনত যিটো আহিছে সেইটো সঠিক হয় না ভুল হয়। আমি সেই তেওঁবিলাকৰ নিচিনা নহয়, যিটো মনত আহিলে সেইটো আমি কৰিলোঁ, সেইদৰে আমাৰ মনত আহিলে ক'লোঁ, যিটো মনত আহিলে সেইদৰে আমি জীৱন অতিবাহিত কৰিলোঁ। তেওঁবিলাকৰ আচৰণ হয়, আমাৰ পদ্ধতি নহয়, জগতৰ পদ্ধতি হয়। কৈছে যে তোমালোকে এতিয়াৰ পৰা তেনেকৈ আচৰণ নকৰিবা, কিয়নো আমি নতুন জন্ম হোৱাৰ পূৰ্বে নিজৰ মনেৰে আচৰণ কৰি আছিলোঁ। সি কৈছে যে এইটো অসাৰ নীতি হয় বুলি কৈছে, অসাৰৰ পথ হয়, কি কৈছে, অসাৰৰ ৰাস্তা। মানে সেই অসাৰৰ পথত চলি বতাহ নাপাব। প্ৰভু প্ৰশংসা হওক, প্ৰশংসা হওক। কিয়নো আমি পাবৰ বাবে কি আছে, বতাহ আছে। আমাৰ জীৱনটো গৌৰৱৰ পৰা গৌৰৱলৈ বিৰি হোৱাটো কি হয়, আৱশ্যক হয়। আমি এঠাইতে থিয় হৈ থাকিব নোৱাৰোঁ, কিন্তু তাৰ বাবে আমি কি কৰিব লাগিব, বল ব্যৱহাৰ কৰিব লাগিব। প্ৰভু প্ৰশংসা হওক। লৈয়া এইবাবে মই এইটো কওঁ যে মই প্ৰভুত সাক্ষ্য দিছোঁ যে প্ৰজাতিৰ লোকে তেওঁবিলাকৰ মনৰ অসাৰতাৰে যেন আচৰণ কৰে, তোমালোকে তেনে আচৰণ আৰু নকৰিবা। আপোনালোকে এনেকুৱা আচৰণ আৰু নকৰিব। পৰামৰ্শ লাগে, আপুনি কাৰ ওচৰলৈ গুচি গ'ল, অবিশ্বাসীৰ ওচৰলৈ গুচি গ'ল, আৰু আপুনি কাকো নাপালে নেকি? পৰামৰ্শ সেইজনৰ পৰা ল'লে, মণ্ডলীত কাৰ পৰা আপুনি পৰামৰ্শ লওক, সেই নেতা যিজন নেকি নেতা হয় কিন্তু নেতা নহয়, সেইবিলাকৰে বন্ধু হ'ল। কিন্তু আপুনি মণ্ডলীটো ভাল বন্ধু নাপালে নেকি, যাক আপুনি বন্ধু কৰি লওক? মণ্ডলীটো আপুনি কি ক'লে, বেয়া লোকবিলাকক বন্ধু বনাই ল'লে, সেইবিলাকৰ পৰা পৰামৰ্শ ল'লে, যিসকলে নেকি নিজে ভালকৈ জীৱন যাপন কৰা নাই, আপোনালোকৰ বন্ধু হয়। কিয় আপোনালোকে সেনেকুৱা বন্ধু বনাই লৈছে, কিয় আপুনি তেওঁবিলাকৰ পৰা পৰামৰ্শ লৈছে? মালা 1:1, যি মানুহে দুষ্টবোৰৰ আলোচত নচলে। দুষ্ট বোলে কোন হয়, অবিশ্বাসী। যাক যেতিয়া আপোনাৰ ঘৰত যুঁজ হ'ল, তেতিয়া আপুনি এনে এজন ঘৰলৈ গ'ল যদি যে যীশুখ্ৰীষ্টক নাজানে, কি হ'ল, অঁ মই মণ্ডলীলৈ যাওঁ, কয় যে অঁ মই গীৰ্জাত যাওঁ, তাক মানে স্বামীয়ে ভাল নাপায়। কিন্তু সেই লোকজনে গম পাই যে কয় যে আপুনি গীৰ্জাই নাযাব, কিয়নো তাৰ বাবে মণ্ডলীটো গুৰুত্বপূৰ্ণ নহয়, আপোনাক ভুল পৰামৰ্শ দিব। প্ৰভু প্ৰশংসা হওক। খালে লৈয়া শুনিছে আপোনালোকে, তেওঁ আপোনাক কি দিব, ভুল পৰামৰ্শ দিব। যদি আপোনাক পৰামৰ্শ লাগে তেন্তে তেওঁবিলাকৰ পৰা পৰামৰ্শ লওক, যিসকল সৰুপেই খ্ৰীষ্টান হয়। সেইবিলাক কৈছে যে এটা গছক আপুনি কেনেকৈ জানিব, তেওঁৰ ফলৰ দ্বাৰা। প্ৰশংসা হওক। খালে লৈয়া
চেল আপুনি বন্ধ করে লোক যোনটো চেলত লোকবিলাক আছে যি মানুহে দুষ্টবোৰৰ আলোচত নচলে পাপীবোৰৰ পথত থিয় নহয় আৰু নিন্দকবোৰৰ আসনত নপঢ়ে এই লোকবিলাক যিসকলে ঈশ্বৰৰ কথা কাণাৰিকে লয় যিসকলৰ বাবে সেইবিলাক কথা গম্ভীৰ নহয় মোৰ প্ৰশংসা হওক শুনিছে আপোনালোক কি নহয় গম্ভীৰ নহয় আত্মজয় কৰাটো কি হয় এৰি দিয়ক এৰি দিয়ক কাম চলচ্চিত্ৰ চাই আহিম এই আত্মজয় কৰাত কোনে সময় নষ্ট কৰিব আমি যাম ঈশ্বৰ বতাহ খাই আহিম নিজৰ জোতা ঘঁহিব এইবিলাক হৈছে আপোনালোকৰ বন্ধু আপোনাৰ জীৱন আগনাবাঢ়িব কি কৰি ল'লে দুষ্ট বন্ধু বনাই ল'লে প্ৰভু প্ৰশংসা হওক লৈ শুনিছে আপোনালোক বুজি পাইছে তৃতীয় আজিৰ শেষটো ৰবিশ্বাস আপোনালোকৰ সহায় হৈছে কওক সহায় হৈছে কিয় সহায় হৈছে কাৰোবাকতো আপোনালোকে আৰোপ লগোৱা নাই মই সহায় কৰিছোঁ যাতে আপোনালোক কি হয় খ্ৰীষ্টান জীৱন যাপন কৰিব পাৰে লাভ ল'ব পাৰে প্ৰভু প্ৰশংসা হওক ভুল কৰি সঠিক হ'ব আৰু আশা কৰিব নোৱাৰে হওক ইয়াক পঢ়াৰ পূৰ্বেই যিচয় 1:19 তোমালোকে যদি সন্মত হোৱা হৈ আজ্ঞাৰ বশৱৰ্তী হোৱা তেন্তে দেখ ভোগ কৰিবা ইয়াত হিন্দীত কি কৰিছে ওলোটা লিখি দিছে যদি তোমালোকে সন্মত হোৱা ইচ্ছুক হয় আজ্ঞাকাৰী হোৱা দেখ উত্তম ফলবিলাক খাব পাৰিবা এইটো লিখা আছে হিন্দু নাজানো তাৰবিলাক কি কি লিখি দিলে যে স্পষ্টভাৱে লিখা আছে তোমালোকে ইচ্ছা কৰাত আজ্ঞা পালন কৰা তোমালোকে দেশৰ উত্তম ফলবোৰক ভোগ কৰিবলৈ পাবা তেন্তে আপুনি প্ৰথমে আপোনাৰ মনটো ত্যাগ কৰিব লাগিব খ্ৰীষ্টান জীৱন অতিবাহিত কৰিব লাগিব প্ৰভুৰ প্ৰশংসা হওক খালে লৈয়া প্ৰথমে আপুনি ইচ্ছাটো ৰাখক যে আপুনি খ্ৰীষ্টান জীৱন অতিবাহিত কৰিব আৰু যদি আপুনি খ্ৰীষ্টান জীৱন অতিবাহিত কৰিবৰ কাৰণে আৰম্ভ কৰি দিয়ে তেতিয়া চাওক আপুনি কি খাব দেশৰ উত্তম উত্তম ফলবিলাক ভোগ কৰিব প্ৰভুৰ প্ৰশংসা হওক খালে লৈয়া খাবৰ কাৰণে ভাবিবলৈ আৱশ্যক নাই কোনোবাই নহয়তো কোনোবাই মোক আনি দিয়ে মই কি কৰিব লাগিব এইটো কাৰ্য যদি আপুনি ইচ্ছাকৃত হয় আৰু আজ্ঞাকাৰী হয় হৈ যাওক আৰু আজ্ঞা পালন কৰক বাক্যৰ অনুসাৰে জীৱন যাপন কৰক প্ৰভু প্ৰশংসা হওক কথাবিলাকক লঘুভাৱে নলওক চিন্তা নকৰক শাকৰ কথা যি আমি শিকাবলগীয়া আছে এতিয়া 2:14 প্ৰথম আমি কি শিকিলোঁ প্ৰেম নম্ৰতা এইটো যি শিকিলোঁ মণ্ডলী যোৱাটো আৱশ্যক সেইটো আমি কি শিকি আছোঁ সকলো কামবিলাক ঘূৰঘূৰাই নকৰি সকলো কাম বহুতো কাম সকলো কাম লোকবিলাক আছে যিবিলাকে নেকি অভিযোগ কৰে যে অঁ আমাৰ জীৱনত হৈ গ'ল কি কৰিম আমি ল'ৰাবিলাকে এনেকুৱা কৰি ৰাখিছে পত্নী এনেকুৱা কৰি ৰাখিছে কেৱল অভিযোগে কৰি থাকে এইবিলাক মই লগে নকৰোঁ কিয় কয় নেপালোঁ আপোনালোকে কি কৰিবলগীয়া আছে আপোনালোকে পত্নীৰ অভিযোগ স্বামীৰ অভিযোগ ছোৱালীৰ অভিযোগ চুবুৰীয়াৰ অফিচৰ অভিযোগ কাৰণটো লেতেৰাবিলাক শুনিবৰ কাৰণে নহয় প্ৰভু প্ৰশংসা হওক মই জানো আপোনালোকক মই কি ক'ব লাগে মই মোৰ কাণবিলাকক আপোনালোকে অহাৰ কথাবিলাকৰ কাৰণে কিয় দিম মোৰ বাইবেলে কৈছে যে আপোনালোকে মোৰ বোৰে নাথাকিব যোগ নকৰিব আপোনালোকে মোৰ সৈতে বহি অভিযোগ কৰিব লাগে মোৰ কাণ খালী নাই অভিযোগৰ টোপোলা নহয় আপোনালোকৰ সকলোবিলাক অভিযোগ আনি মোৰ কাণত দি দিব মই কওঁ যে ইয়াত লিখা আছে নেকি অভিযোগ টোপোলা বুলি পালক মই আপোনালোকে লগ নাপাওঁ মই জানো যে আপোনালোকে কি কৰিব অভিযোগৰ টোপোলা প্ৰশংসা হওক এওঁৰ অভিযোগ তাৰ অভিযোগ অভিযোগ আছে সকলোবিলাক কাম কওক সকলোবিলাক কাম ঘূৰঘূৰাই স্বাধীনভাৱে কৰক প্ৰভুৰ প্ৰশংসা হওক শুনিছে আপোনালোক কওক যে মই অভিযোগ নকৰোঁ মই অভিযোগ নকৰোঁ জানে না আপোনালোক যেতিয়া মহিলাবিলাকে বহে বোৱাৰীবিলাকৰ ৰূপ হয় যে শাহুৱেকৰ বেয়া কোৱা বেয়াকৰ বেয়া কোৱা খুৰাৰ বেয়া কোৱা খুৰীৰ বেয়া কোৱা শুকানবিলাকৰ বেয়া কোৱা স্বামীবিলাকক বেয়া কোৱা তাৰপিছত কয় পৃথিৱীত আছে মই কওঁ হ'ব হ'ব নিশ্চয় হ'ব আপুনি কেৱল বেয়া কৈ থাকে বিশ্বাস কৰি থাকে প্ৰথম অধ্যায় 16 এওঁবিলাক অভিযোগকাৰী হয় ঠিক আছে চালে নহয় জানো যে অভিযোগকাৰী হয় নাজানো হিন্দীত তেওঁবিলাকে কি লিখি দিছে এই সকলোবিলাক অসন্তোষকাৰী নিজৰ অভিলাষেৰে তেওঁবিলাকে চলিব নিজৰ মুখেৰে গৰ্বৰ কথা কয় লাভক চাই তেওঁবিলাকে বঢ়াই কথা কয় যে আজি তোমাৰ বৰ ভাল লাগিছে তেওঁৰ পৰা কয় যে অঁ এইটো কেনেকুৱানো লাগিছে কিয় কৈছে আপুনি
আপোনাৰ যদি কোনোবা বস্তু সুন্দৰ লগা নাছিল তেন্তে আপুনি কিয় কৈছিল সুন্দৰ লাগিছে বুলি? কিয়? এইটো খ্ৰীষ্টান জীৱন নহয়, প্ৰভু প্ৰশংসা হ'ব। খ্ৰীষ্টানত আমি সেইটোৱে কওঁ যিটো আমাৰ হৃদয়ত আছে। আমি প্ৰতাৰণা নকৰোঁ, কাৰোবাৰ বাৰণা যদি হাঁহোঁ তেন্তে আমি হৃদয়েৰে হাঁহোঁ। তোমাৰ অঁ কেনে আছে, মৰি গ'লে ভাল আছে। পিছে আপুনি আমি খ্ৰীষ্টান হওঁ, ওচৰত থকাজনক কওক আমি খ্ৰীষ্টান হওঁ, আমি খ্ৰীষ্টান হওঁ, আমি খ্ৰীষ্টান হওঁ। কিন্তু ভাল কথা এইটো যে এইটো উপদেশ নহয়। আপুনি এইটো জীৱন অতিবাহিত কৰিব পাৰে কিয়? কিয়নো আপোনাৰ ভিতৰত ঈশ্বৰৰ স্বভাৱ আছে। প্ৰভু প্ৰশংসা হওক, হালেলুয়া। আপোনালোকক এইবাবে কোৱা নাই যে আপোনালোকে এইটো কৰিব নোৱাৰে। আপোনালোকক কৈছোঁ ঈশ্বৰে এনেকুৱা নকৰে, নকৰি জীৱন অতিবাহিত কৰিব পাৰে। কিয়? আমাৰ ভিতৰত ঈশ্বৰৰ স্বভাৱ আছে, ঈশ্বৰৰ জীৱন আছে। খ্ৰীষ্টিয়ান হওঁ কঠিন নহয়, কেৱল এবাৰ আমি মন কৰি ল'ব লাগিব। মই এইটো কৰিম, মই বছৰৰ পূৰ্বেই মন বনাই লৈছিলোঁ যে এইটো কৰিম। মই আকৌ গোট কৰা ব্যক্তি নহয়, মই অভিযোগ কৰা ব্যক্তি নহয়। ক'লো না মই বহুত সন্তোষদায়ক জীৱন অতিবাহিত কৰোঁ, বহুত সন্তোষদায়ক জীৱন। যদি মোৰ এটা সাজৰ আছে, মই নাচোঁ আৰু কওঁ বহুত অঁ, জানো দুইটা পাই গ'লে মই কি কৰি দিম? দুখন চাদৰ আছে, অঁ মই সুখী। চাৰিযোৰ কাপোৰ যদি হ'ব মই কওঁ অ, মই নাজানো মোৰ ওচৰত যে কেতিয়াবা অভাৱ হয়, কেতিয়া বুজি নাপাওঁ যে মোৰ অভাৱ হয়, মোক নালাগে এনেকুৱা। মই অসন্তুষ্ট নহয়, কিয়নো বাইবেলে কৈছে অসন্তোষ আৰু নিজৰ অভিলাষেৰে চল পূৰা কৰালোঁ। কোনো নিজৰ অভিলাষা নাই, যে অভিলাষ আছে যে ঈশ্বৰ ৰাজ্য আগবাঢ়ক, প্ৰভু প্ৰশংসা হওক। পিছে আপুনি যে মোৰ কোনো অভিলাষা নাই, এই জীৱন কাৰ বাবে হয়? ঈশ্বৰৰ বাবে, তেওঁ ৰাজ্যৰ বাবে আৰু মণ্ডলীৰ বাবে। হে ঈশ্বৰ, মই বিশ্বাস কৰোঁ যীশু খ্ৰীষ্টৰ জীৱিত ঈশ্বৰৰ পুত্ৰ। বিশ্বাস কৰোঁ যে যীশু খ্ৰীষ্ট বচাবৰ বাবে ক্ৰুচত মৰিলে। ঈশ্বৰে তেওঁ তৃতীয় দিনা মৃতবিলাকৰ পৰা তুলিলে আৰু তেওঁ আজি জীৱিত আছে। বা দৃশ্য আজিৰ পৰা মই বাছি গ'লোঁ, আজিৰ পৰা মই ঘোষণা কৰিছোঁ যে যীশুখ্ৰীষ্ট মোৰ স্বামী হয়, মোৰ নতুন জন্ম হৈছে, মই হাৰিব নোৱাৰোঁ। যীশুখ্ৰীষ্টৰ নামত আমেন। জোৰ কেওঁবিলাকৰ বাবে আকৌ বাহাস কৰিব যাব। সো ফিৰছে ধন্যবাদ, আপ ইয়াহ আয়ে, আপনা সময় আপনে হামে দিয়া। প্ৰেজ দ্য লর্ড। সময় হয় আমাৰ উপহার, আমার দশম ভাগ, আমার পার্টনারশিপ দিবর ভাবে। হালেলুয়া, তু হে ও কান জো মে জিতা ও চলতা ও স্বামী ইয়েশু, তু হে ও কান জো মে জিতা চলতা হু, जो मैं जीता चलता हूँ स्वामी यीशु, जो मैं जीता चलता हूँ स्वामी यीशु, जो मैं जीता चलता हूँ तू ही है, तू है वो कारण जो मैं जीता चलता हूँ स्वामी यीशु, স্বামী যীশু, তুমি বস্তু মেরে জীবন কাহে আধা।
प्रार्थना करिम धन्यवाद दियक ए उपहारर बारे धन्यवाद दिसु ईश्वर जेतु उपहार आनिबोले आमा सुजोग दिले ए उपहार धन्यवाद दिसु पवित्र आपनाले ग्रहण हबर कारण আপনার হামার মিলাকে দিয়েছে তার বৃদ্ধি হওয়া হয়েছে আমালয় দ্রুতভাবে আহিছে খ্রিস্ট নাম ধন্যবাদ তার উপরত আপনার আশীর্বাদক আহ্বান করেছি বৃদ্ধি হবার বাবে আপনার রাজ্য বিস্তারের বাবে সুমান জাননী আছে ধ্যান দিব নিব সর্বপ্রথম কৃত্য লিডারশিপ যেটু আমার फिर से एक बार जोर से ताली बजा सकते हैं यीशु के लिए कुछ अनाउंसमेंट ध्यान से सुन लीजिए बहुत जल्दी जल्दी मैं बोलने वाला हूँ सबसे पहला हमारा है लीडरशिप ट्रेनिंग होने दीजिए कि आप लीडर बने अगर आपने अभी तक ये लीडरशिप कोर्स नहीं किया है आज ही कीजिए चार क्लासेस अपलोड हो गए हैं और इस हफ्ते में परमेश्वर के विशेष अनुग्रह से हम अगले चार अपलोड करने वाले हैं प्रेज द लॉर्ड सो लीडरशिप बहुत ज़रूरी है फिर हमारा प्रोजेक्ट 5000 हमने कहा हर आदमी क्या बने प्रोजेक्ट 5000 पार्टनर उसमें सबसे पहला है प्रेइंग पार्टनर हमारे साथ प्रार्थनाएँ कीजिए दूसरा है आत्माएँ हमारा ये प्रोजेक्ट है अगर आप मैं चाहता हूँ कि हर सेल अपना मन बनाए कि हम हर हफ्ते कम से कम 10 आत्माएं नई लेके आए आपको नहीं पता कि आप कितनी तेजी से आगे बढ़ो तीसरा है 5000 पार्टनर जो हमारे साथ पार्टनरशिप कर रहे हैं तो मुझे लोगों ने बोला पास्टर 5000 बहुत ज्यादा हो रहा है लोगों का विश्वास नहीं हो रहा तो मैंने कहा ओके तो नया स्ट्रक्चर है हम बना रहे हैं 5000 पार्टनर जो 1000 रुपए से लेके 5000 रुपए तक पार्टनरशिप करें क्या बेटर है आप बेटर है हाँ सब खुश हैं दैट्स गुड प्रेज द लॉर्ड हालेलुया फ्राइडे को हमारा होता है प्रेज प्रेयर प्रोफेसी तीन चीजें मिला के और पहले 1.5 घंटे का था अब कितने का है 2 घंटे का तो बदलाव है 6:30 से 8:30 है तो क्या नाम है उसका प्रेज प्रेयर प्रोफेसी स्तुति प्रार्थना भविष्यवाणी उसके बाद वेनेसडे की सर्विस बहुत जरूरी है कितनों को पता है हमारी बुधवार को सभा होती है कितनों को पता है देखिए एक दिन काफी नहीं उस सब्जेक्ट को सीखने में आपको कितने साल लग गए इस बाइबल को सीखने में कितना टाइम लग गया तो अपना टाइम दीजिए प्रेज द लॉर्ड तो आज से कुछ नई चीजें हैं छोटी छोटी चीजें तीन चार एक तो सबसे पहला है हम हर संडे को नाम देने वाले हैं कि वो संडे क्या है तो आज से एक संडे का नाम है थैंक यू संडे बोलिए थैंक यू संडे और आपका काम क्या है दो लोगों को फोन लगाने का और बोलने का थैंक यू अपने मामा को चाचा को ताऊ को ताई को दादा को दादी को फोन लगा के बोलने का थैंक यू स्पेशली उनको जो यीशु मसीह को नहीं जानते हो बोलने का यीशु आपसे प्यार करता है प्रेज द लॉर्ड सही थैंक यू ये हमारा थैंक यू संडे दूसरा हर बार मैं आपको 1 मिनट की टिप देने वाला हूँ आत्माएं जीतने की हर संडे एक नई टिप तो फायदा रहेगा ना तो आज की टिप है कि आप कैसे किसी से बातचीत करो तो मान लीजिए आप किसी से बातचीत करने गए तो अब क्या बोलूं यही सवाल हो जाता है सिंपल तो पूछने का कि क्या आप जानते हैं परमेश्वर आपसे प्रेम करता है मान लीजिए मैं आपके पास आया और मैंने कहा क्या आप जानते हैं परमेश्वर आपसे प्रेम करता है आप क्या जवाब दोगे कुछ तो जवाब दोगे ना तो मैं आपसे पूछ रहा हूँ मान लीजिए मैं आ गया आपसे मिला मैंने कहा क्या आप जानते हो परमेश्वर आपसे प्रेम करता है आपका सवाल क्या होगा जानते हैं अब मैं अगला पूछूंगा पर क्या आपने कभी प्रेम महसूस किया है फंस जाएगा वो आदमी बोली ये तो कुछ और पूछ लिया जानते हैं पर महसूस तो नहीं किया है ना पकड़ लिया ना मैंने तो टिप है वो सही है तो आप बातचीत कीजिएगा फिर उन्हें बताइएगा अगर आप महसूस करना चाहते हो तो किसको ग्रहण करो यीशु सरल है कठिन है तो टिप अच्छी है तो ऐसी हर बार टिप देता रहूंगा पर उस टिप को जाके लगाने का चर्च के बाद और लोगों को यीशु के विषय में बताना है प्रेज द लॉर्ड हालेलुया सो हम खड़े होंगे परमेश्वर का धन्यवाद देंगे अपने हाथों को उठाइए परमेश्वर का धन्यवाद दीजिए जो वचन आपने सुना है जो वस्तुएं आपने सीखी हैं धन्यवाद दीजिए जो सीखा है उसके लिए धन्यवाद दीजिए जो भी याद आ रहा है आपको उस पर्टिकुलर चीज के लिए धन्यवाद दीजिए केवल धन्यवाद मत बोलिए परमेश्वर जो आपने सिखाया जो अभी आपने सिखाया कि हो हर बात में धन्यवाद करो कुड़कुड़ाओ मत एक एक चीज के लिए धन्यवाद दीजिए प्रेज द लॉर्ड धन्यवाद देते हैं प्रभु आपकी दया के लिए करुणा के लिए मैं प्रार्थना करता हूं आपके बच्चों के लिए ये महिमा से महिमा में आगे बढ़ रहे हैं यीशु मसीह के नाम में सुसमाचार इनके हाथों में समृद्ध हो रहा है यीशु मसीह के नाम में वचन के लिए इनका झुकाव बढ़ रहा है यीशु मसीह के नाम में
मसीह के अंदर परिपक्व हो रहा है यीशु मसीह के नाम में। ये हमेशा अपने जीवन के लिए परमेश्वर की इच्छा में चल रहे हैं यीशु मसीह के नाम में। हाँ प्रभु, ये महान रूप से आत्मा को जीत रहे हैं यीशु मसीह के नाम में। इनके बिजनेस में वृद्धि बोलता हूँ यीशु मसीह के नाम में। नौकरियों में प्रमोशन बोलता हूँ यीशु मसीह के नाम में। शरीरों में स्वास्थ्य बोलता हूँ यीशु मसीह के नाम में। घरों में शांति बोलता हूँ यीशु मसीह के नाम में। परिवार वालों और दोस्तों का उद्धार बोलता हूँ मैं यीशु मसीह के नाम में। ये गवाहियों के साथ आ रहे हैं प्रभु, ये गवाहियों के साथ आ रहे हैं। और इस प्रार्थना को यीशु के नाम में मांगते हैं, आमीन। परमपिता का प्रेम, यीशु मसीह का अनुग्रह और पवित्र आत्मा की सहभागिता हमारे साथ सदा के लिए बनी रहेगी यीशु मसीह के नाम में, आमीन। निश्चय भलाई और करुणा सदा मेरे जीवन में निवास करेगी और मैं सदा के लिए परमेश्वर के घर में निवास करता रहूंगा यीशु मसीह के नाम में, आमीन। आनंद मनाओ। वचन क्या करता है? काम करता है। प्रेज द लॉर्ड। Subscribe to our channel, hit the bell icon, like, comment and share. Thank you and God bless you.